माननीय अध्यक्ष महोदय, বিগত সময়ছোৱাত ৰাজ্য তথা দেশৰ বিভিন্ন ক্ষেত্ৰলৈ বিশেষ বৰঙণি আগবঢ়োৱা কেইবাগৰাকী বৰণীয় ব্যক্তিৰ পৰলোকপ্ৰাপ্তি ঘটে। সেইসকলৰ ভিতৰত অসম বিধানসভা সন্মানীয় সদস্য পদ অলংকৃত কৰা দুগৰাকী প্ৰাক্তন বিধায়ক আছে। তেখেতসকল হ'ল প্ৰাক্তন বিধায়ক কৰেন্দ্ৰ বসুমতাৰী আৰু প্ৰাক্তন বিধায়ক ৰবীন বানেক্য। কৰেন্দ্ৰ বসুমতাৰী অসম বিধানসভাৰ প্ৰাক্তন বিধায়ক, নিখলি বড়ো ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি তথা বিশিষ্ট সমাজসেৱক। যোৱা ইংৰাজী ৩ নৱেম্বৰ ২০২২ তাৰিখে পৰলোকপ্ৰাপ্তি ঘটে। ১৯৫৮ চনৰ ৰৌতা চাৰিআলি সমীপৱৰ্তী আইথেনঝাৰত জন্মগ্ৰহণ কৰা কৰেন্দ্ৰ বসুমতাৰী ১৯৯১ চনৰ পৰা ১৯৯৬ চনলৈ পানেৰী বিধানসভা সমষ্টিৰ পৰা অসম বিধানসভাৰ মজিয়ালী বিধায়ক হিচাপে নিৰ্বাচিত হোৱাৰ পিছত পুনৰ মাজবাট বিধানসভা সমষ্টিৰ পৰা ২০০১ চনৰ পৰা ২০১১ চনলৈ দুবাৰকৈ অসম বিধানসভালৈ নিৰ্বাচিত হয়। মুঠ ৩বাৰকৈ তেখেতে বিধায়কৰ পদ অলংকৃত কৰি অসম বিধানসভালৈ নিৰ্বাচিত হৈছিল। তদুপৰি তেখেতে ১৯৮৩ চনৰ পৰা ১৯৮৬ চনলৈকে নিখিল বড়ো ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি আৰু ১৯৮৮ চনৰ পৰা ১৯৯১ চনলৈ BPSCৰ সভাপতি পদত কাৰ্যনিৰ্বাহ কৰিছিল। ১৯৭৬ চনৰ পৰা ১৯৯১ চনলৈ শিক্ষকতাৰ বৃত্তিতো তেখেত জড়িত আছিল। তাৰোপৰি তেখেতে লাল নামৰ এখন কবিতা পুথি ৰচনা কৰাৰ লগতে বড়ো জনগোষ্ঠীয় লোক সংস্কৃতিৰ অগ্ৰণী লোক হিচাপে অগ্নিবৃষ্টি নামৰ এখন বোলছবি প্ৰযোজনা আৰু অভিনয় কৰি ৰাইজৰ মাজত সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছিল। এইগৰাকী প্ৰাক্তন বিধায়ক বড়ো জনগোষ্ঠীৰ অন্যতম অগ্ৰণী নেতা তথা নিষ্ঠাবান সমাজকৰ্মীৰ বিয়োগত ৰাজ্যখনৰ জাতীয় জীৱনত অপূৰ্ণীয় ক্ষতি হ'ল। ৰবীন বানেক্য প্ৰাক্তন বিধায়ক তথা অসম গণ পৰিষদ দলৰ জ্যেষ্ঠ নেতা। যোৱা ইংৰাজী ১১ নৱেম্বৰ ২০২২ তাৰিখে পৰলোকপ্ৰাপ্তি ঘটে। ১৯৪৫ চনত কোকৰাঝাৰ জিলাৰ বাসুগাঁৱত জন্মগ্ৰহণ কৰা ৰবীন বানেক্যই ১৯৯৬ চনৰ নিৰ্বাচনত অভয়াপুৰী বিধানসভা সমষ্টিৰ পৰা প্ৰথমবাৰ অসম বিধানসভালৈ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল। পৰৱৰ্তী কালত ২০০৬ বৰ্ষতো বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল। ৰাজনীতিত প্ৰৱেশ কৰাৰ পূৰ্বে অসম চৰকাৰৰ উচ্চ পদস্থ বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰা বানেক্য ডাঙৰীয়াই অসম ভৈয়াম আৰু পাৰ্বত্য জিলাৰ অনুসূচিত জনজাতি উন্নয়ন নিগম, ৰবৰ উন্নয়ন বৰ্ড, ফিছপেট আদিৰ অধ্যক্ষ হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল। ৰাজনীতিক ক্ষেত্ৰখনৰ উপৰিও ৰবীন বানেক্য সাংস্কৃতিক জগততো এগৰাকী সুৰকাৰ, গীতিকাৰ, অভিনেতা তথা নাট্যকাৰ হিচাপে জনাজাত আছিল। তেখেতে কেইবাখনো নাটক ৰচনা আৰু পৰিচালনা কৰাৰ উপৰিও প্ৰায় ৪০টাৰো অধিক গীত ৰচনা কৰি সুৰ প্ৰদান কৰিছিল। এইগৰাকী প্ৰাক্তন বিধায়ক তথা ৰাজনৈতিক নেতা আৰু সাংস্কৃতিক কৰ্মীৰ বিয়োগত ৰাজ্যখনৰ জাতীয় জীৱনত এক অপূৰণীয় ক্ষতি হ'ল। লগতে দেশ তথা ৰাজ্যখনলৈ বিভিন্ন ক্ষেত্ৰত বিশেষ বৰঙণি আগবঢ়োৱা আৰু কিমান বৰেণ্য ব্যক্তিৰ পৰলোকপ্ৰাপ্তি ঘটে। তেখেতসকল হ'ল বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়া বশিষ্ঠদেৱ শৰ্মা, বিশিষ্ট অভিনেতা নিপন গোস্বামী, বৰণ্য চিত্ৰশিল্পী নীলপৱন বৰুৱা, বিশিষ্ট চিত্ৰশিল্পী প্ৰসিদ্ধ কাৰ্টুনিষ্ট তথা সফল ছবি নিৰ্মাতা পুলক গগৈ, লোক সংস্কৃতিৰ পণ্ডিত গৱেষক তথা শিক্ষাবিদ ডক্টৰ নবীন চন্দ্ৰ শৰ্মা, বিশিষ্ট লোকশিল্পী ক্ষীৰোদ খাকলাৰী, বিশিষ্ট লেখক গৱেষক পণ্ডিত ভাষাবিদ ডক্টৰ শিৱনাথ বৰ্মন, বিশিষ্ট অভিনেত্ৰী বৰুণা চৌধুৰী,
জনপ্ৰিয় কাৰ্টুনিষ্ট জনসংযোগ বিষয়া চিৰঞ্জীৱ দত্ত, প্ৰবীণ নাট্যশিল্পী গোপাল চন্দ্ৰ শৰ্মা, বিশিষ্ট লেখিকা নাট্যকাৰ সমাজকৰ্মী ডক্টৰ অনিমা গগৈ, প্ৰবীণ জাতীয়তাবাদী নেতা খনীন মহন্ত। অতি দুখ আৰু ব্যতীত হৃদয়েৰে আজি অসম বিধানসভাৰ পবিত্ৰ মজিয়াত এই বৰণ্য ব্যক্তিসকলৰ বিয়োগত শোক প্ৰকাশ কৰিছোঁ। এতিয়া প্ৰয়াত লোকসকলৰ পবিত্ৰ স্মৃতিত আৰু তেখেতসকলৰ বিদে আত্মাৰ সদগতি আৰু চিৰশান্তি কামনা কৰি খন্তেক সময় থিয় হৈ মনতা অৱলম্বন কৰিবৰ বাবে এই সদনৰ মাননীয় সদস্যসকলৰ প্ৰতি মই অনুৰোধ জনালোঁ। হ'ব শোকসপ্ত পৰিয়ালবৰ্গলৈ অসম বিধানসভাৰ প্ৰধান সচিব ডাঙৰীয়ে সদনৰ এই শোকবাণীৰ প্ৰতিলিপি প্ৰেৰণ কৰিব। এটা কুৱেশ্যন নম্বৰ 1 দেৱব্ৰত শইকীয়া। মোৰ প্ৰশ্নৰ উত্তৰটো যিখিনি দিয়া হৈছে গোটেইখিনি মই সন্তুষ্ট হ'ব পৰাকৈ নাই ইয়াত, যিহেতু 2017 চনতে এই বিধানসভাৰ পবিত্ৰ মজিয়াত নাৰীৰ ওপৰত হোৱা অত্যাচাৰ হিংসা এইবিলাক ৰোধ কৰিবলৈ প্ৰয়োজন হ'লে কঠোৰ আইন অনা হ'ব বুলি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছিল। তাৰপিছত যোৱা 5 বছৰত প্ৰতি ক্ষেত্ৰতে আগৰ বছৰতকৈ নাৰীৰ ওপৰত হোৱা অত্যাচাৰ বৃদ্ধি পাই আহিছে। 21 চনত 26,243টা মহিলাৰ বিৰুদ্ধে অপৰাধ হৈছে। তাৰ পূৰ্বৰ বছৰত আছিল 26,000 হৈছে, তাৰ পূৰ্বৰ বৰ্ষত 21,000। অনুৰূপ ধৰণে 20 চনত 1,736টা ধৰ্ষণ হৈছিল, 21 চনত 3,747। অনুৰূপ ধৰণে 4,792টা ঘটনা হৈছিল নাৰী যুৱতী অপহৰণৰ, 21 চনত ইয়াৰ 7,691 হৈছে। ঠিক তেনেকৈ স্বামীৰ দ্বাৰা নিৰ্যাতনৰ ঘটনা 2020 চনত 11,390 হৈছিল আৰু এই বছৰ 14,452টা হৈছে বিগত বছৰত। এইখিনি NCRBৰ ৰিপৰ্ট। আমাৰ এইবিলাক ৰোধ কৰিবলৈ চৰকাৰে যিখিনি আঁচনিৰ কথা কৈছে এইখিনিও সমগ্ৰ অসমত হোৱা নাই। পাইলট প্ৰজেক্টৰ নিচিনাকৈ ক'ৰবাত কামৰূপ জিলাত হৈছে, ক'ৰবাত ধেমাজিত হৈছে, ক'ৰবাত লখিমপুৰত হৈছে। সেই গতিকে যিটো আমাৰ নিৰ্ভয়া নামৰ এটা ফাণ্ড আছিল, যিটো 2012 চনৰ 16 ডিচেম্বৰৰ ঘটনাৰ পিছত ভাৰত চৰকাৰে ৰাজ্য চৰকাৰ আৰু বিভিন্ন লাইন ডিপাৰ্টমেণ্টক দিয়ে, সেই পুঁজিও আমাৰ অসমত কিমান পোৱা হ'ল, কিমান ব্যয় হ'ল এইখিনিও জানিব বিচাৰোঁ। লগতে নিৰ্ভয়া অন্তৰ্গত কি কি কাম কৰা হৈছিল। আমাৰ গোটেই ভাৰতবৰ্ষতে মাত্ৰ 30% ফাণ্ডহে ইউটিলাইজ হৈছে বুলি লোকসভাত তথ্য দিয়া হৈছে। আমাৰ অসমত এইখিনি কিমান হ'ল আৰু যোৱা 5 বছৰৰ কথাখিনি ক'লোৱেই। সেই গতিকে কি কি কাম নিৰ্ভয়া যোগেদি কৰা হৈছে আৰু বাকী জিলাবিলাকত কেতিয়া কৰা হ'ব এইখিনি মই মাননীয় মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰোঁ। মাননীয় মন্ত্ৰী মহোদয়। মই প্ৰথমতে মাননীয় বিৰোধী দলৰ দলপতি ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে তেখেতে এটা অতি সংবেদনশীল বিষয় আমাৰ হাউচত উত্থাপন কৰিছে আৰু এই ক্ষেত্ৰত আচলতে অধ্যক্ষ মহোদয় আমাৰ সকলোৰে এটা সচেতনতাৰ অতি প্ৰয়োজন আছে। কাৰণ আমি দেখিছোঁ ৰাজ্যখনত যে মহিলাৰ ওপৰত যিটো নিৰ্যাতন বা শিশুৰ ওপৰত যিটো নিৰ্যাতন, ইয়াক ৰোধ কৰিবলৈ হ'লে আচলতে আমাৰ সকলোৰে এটা কালেক্টিভ ৰেছপঞ্চিবিলিটি লাগিব। অধ্যক্ষ মহোদয়, ইতিমধ্যে আমাৰ মহিলা আৰু শিশু উন্নয়ন বিভাগে কিখিনি পদক্ষেপ লৈছে আপোনাক মই দিছোঁ তাৰ এখন SOP। অধ্যক্ষ মহোদয়, মই এইখিনি কথা কৈ পেলাই আপোনাক এইখিনি হাউচত মই জনাব বিচাৰিছোঁ যে আমি প্ৰথমবাৰৰ বাবে মহিলা আৰু শিশু উন্নয়ন বিভাগে
এখন SOP আমি তৈয়াৰ কৰিছোঁ অধ্যক্ষ, যাৰ জৰিয়তে এই SOPৰ জৰিয়তে ষ্টেণ্ডাৰ্ড অপাৰেশ্যনেল প্ৰচিডিউৰৰ জৰিয়তে আমি বাকী বিভাগবিলাকক আমি ইয়াৰ লগত জড়িত কৰিব পাৰিম। প্ৰথমবাৰৰ বাবে এই SOPখন আমি কৰিছোঁ আৰু ইয়াৰ নটিফিকেশ্যন আমি 16 নৱেম্বৰত দিছোঁ অধ্যক্ষ মহোদয়। আমি দলপতি ডাঙৰীয়াকো মই অনুৰোধ জনাইছোঁ যে এই SOPখনত আমি যদি চাওঁ অধ্যক্ষ মহোদয়, এইখন আমি যথেষ্টখিনি ইয়াত হোমৱৰ্ক কৰিছিলোঁ, ইয়াৰ বিভিন্ন বিভাগৰ বিষয়াসকলক মাতি আনিছিলোঁ, আমি 14 দিনীয়া এটা ট্ৰেইনিং শিবিৰ পাতিছিলোঁ, তাত সকলো ধৰণৰ ষ্টেক হোল্ডাৰক ইয়াত অন্তৰ্ভুক্ত কৰা হৈছিল। আমাৰ স্বাস্থ্য বিভাগ বা আমাৰ শিক্ষা বিভাগ, জুডিচিয়াৰী বা হাইকোৰ্টৰ জাজসকলক বা অন্যান্য সকলো সমাজৰ সকলোখিনি ইয়াৰ লগত জড়িত ব্যক্তি NGO সকলক আমি তেওঁলোকক জড়িত কৰিছোঁ। 14 দিনীয়া এটা প্ৰশিক্ষণ শিবিৰ হৈছিলে। তাৰ পিছত আমি এই SOPখন তৈয়াৰ কৰিছিলোঁ। প্ৰত্যেকটো কথা, ইয়াৰ কাৰণ কি, ইয়াৰ অন্তৰালত কি আছে, গোটেই কথাখিনি ইয়াত সন্নিবিষ্ট কৰিছোঁ। আৰু তাৰপিছত আমি বিভাগে আমি এখন পলিচি নিৰ্ণয় কৰিবৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আৰু সেইখিনি কথা অধ্যক্ষ মহোদয়, প্ৰথমবাৰৰ বাবে আমি এইখিনি কাম কৰিবলৈ আগবাঢ়িছোঁ, যাৰ জৰিয়তে আমি আশা কৰিছোঁ যে ষ্টেণ্ডাৰ্ড অপাৰেশ্যনেল প্ৰচিডিউৰখন হোৱাৰ পিছত ইয়াৰ আমি বাকীখিনি গাইডলাইন আমি প্ৰস্তুত কৰিলে সমন্বিতভাৱে গোটেই বিভাগবিলাকে এই কাম কৰিবলৈ সক্ষম হ'ব। ইতিমধ্যে সমাজ কল্যাণ বিভাগ এজনী কিশোৰীৰ মৃত্যু হ'ল, এটা হত্যাকাণ্ড হ'ল। তাৰপিছত তেখেতে গম পালে যে ইয়াৰ হত্যাকাণ্ডৰ মানে তদন্তটো ঠিকমতে হোৱা নাই, নিজে তাত উপস্থিত হ'ল অধ্যক্ষ মহোদয়। নিজে কিশোৰীগৰাকীৰ বনগৰা কিশোৰীগৰাকীৰ ঘৰত তেখেতে উপস্থিত হ'ল আৰু গৈ পেলাই সেইদিনাই তেখেতে SP, এডিশ্যনেল SP আৰু তেওঁ OC একেদিনা তেওঁলোকক বৰখাস্ত কৰিলে অধ্যক্ষ মহোদয়। তাৰপিছত সেই গোটেইখিনি তেওঁ CID দিলে। CID 6 সপ্তাহৰ পিছত তাত তেওঁলোকে মানে তেওঁলোকৰ তদন্ত ৰিপৰ্ট তেওঁলোকে ছাবমিট কৰিলে। বিষয়টো চলি আছে আৰু তেওঁলোকক ইতিমধ্যে মানে জেলতো দিয়া হৈছে, গ্ৰেপ্তাৰ কৰা হৈছে। গতিকে অতি খৰতকীয়াকৈ এই কামখিনি কৰা হৈছে। ফাষ্ট ট্ৰেক কোৰ্টবিলাকো গঠন কৰা হৈছে বা আমাৰ পক্সো কোৰ্টবিলাকো চলি আছে। অধ্যক্ষ মহোদয়, চৰকাৰ অতি চিৰিয়াছ, গতিকে এই ক্ষেত্ৰত আমাৰ কোনো ধৰণৰ কম্প্ৰমাইজ কৰা নহয় আৰু এই ক্ষেত্ৰত বিশেষভাৱে মই সদনৰো সকলোৰে এটা সক্ৰিয়তা মই কামনা কৰিছোঁ। থেংক ইউ। মই মাননীয় মন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ আৰু মুখ্যমন্ত্ৰী মহোদয়ে কেইটামান কেছত তৎপৰতা লোৱাৰ বাবে দুখীয়া শাস্তি পাইছে এইখিনি দেখিছোঁ। কিন্তু আমাৰ যিমান থানা আছে প্ৰতিখনতে ওমেন হেল্প ডেস্ক থাকিব লাগে, ওমেন অফিচাৰ থাকিব লাগে। মাত্ৰ 11খন থানাতহে এনেকুৱা পুলিচ ষ্টেচন হৈছে, যি সময়ত আমাৰ 200ৰ অধিক আছে। ওৱান ষ্টপ হেল্প চেণ্টাৰ, ফাষ্ট ট্ৰেক কোৰ্ট মাত্ৰ 18খন জিলাত নে 12খনত হৈছে বুলি কৈছে। এইখিনিও হ'ব লাগে, কাৰণ প্ৰচিকিউশ্যন বহুত কম হৈছে। প্ৰায় 1100 কেছৰ ভিতৰত মাত্ৰ 200 কেছৰ ফাইনেল চাৰ্জশ্বিট হৈছে বুলিও NCRB আৰু নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে ৰিপৰ্টত তথ্য ওলাইছে। আৰু এণ্টি হিউমেন ট্ৰেফিকিং স্কোৱাড প্ৰতি জিলাতে হ'ব লাগে। আমাৰ গুৱাহাটীত পিংক বাছ দিছিলে, খুব সম্ভৱ নিৰ্ভয়াৰ অধীনত, এইবিলাক বন্ধ হৈ গ'ল। অন্য নগৰে চহৰেও সেই পিংক বাছ দিব লাগে, য'ত ফ্ৰী ৰাইড হয় মহিলাৰ কাৰণে। আৰু ছেল্ফ ডিফেন্সৰ মাত্ৰ 2খন জিলাত কৰা হৈছে বুলি কৈছে, কিন্তু অন্য জিলাতো এইখিনি কৰিব লাগে। মই আশা কৰোঁ মন্ত্ৰী মহোদয়ে এইখিনি কৰাৰ আশ্বাস দিব। মন্ত্ৰী মহোদয়। অধ্যক্ষ মহোদয়, আমি কিছু আঁচনি কিছুমান জিলা সাপেক্ষে লৈছোঁ। আমি যেনেকৈ আপুনি ছেল্ফ ডিফেন্সৰ কাৰণে যিখিনি ট্ৰেইনিঙৰ কথা কৈছিলে, আমি 2খন জিলাত লৈছোঁ, কামৰূপ আৰু ধেমাজি জিলাত পাইলট প্ৰজেক্ট হিচাপে। ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰক আমি প্ৰস্তাৱ পঠিয়াম যে অন্যান্য জিলাবিলাকক সামৰি এই আঁচনিবিলাক গ্ৰহণ কৰে। ধন্যবাদ। অখিল গগৈ। অধ্যক্ষ মহোদয়, নাৰীৰ বিৰুদ্ধে যি নিৰ্যাতন অপৰাধ, সেই ক্ষেত্ৰত অসম ভাৰতবৰ্ষৰ ভিতৰত প্ৰথম হৈছে।
স্পেচিফিক কুৱেশ্যন কৰিবা। হয় 2021 চনৰ ক্ৰাইম ইন ইণ্ডিয়া NCRB ৰিপৰ্টত স্পষ্টকৈ কৈছে যে আমি ভাৰতবৰ্ষৰ ভিতৰত প্ৰথম হৈছোঁ নাৰী নিৰ্যাতনৰ ক্ষেত্ৰত, অপৰাধৰ ক্ষেত্ৰত। 29,046টা এনেকুৱা ঘটনা সংঘটিত হৈছে আৰু প্ৰতি 1 লাখগৰাকী নাৰীৰ ভিতৰত 168.3 গৰাকী নাৰীৰ বিৰুদ্ধে এনেকুৱা অপৰাধৰ ঘটনা সংঘটিত হৈছে। যৌতুকজনিত অপৰাধো সংঘটিত হৈছে 198টা, আনকি ধৰ্ষণ কৰি অসমত হত্যা কৰাৰ ঘটনা সংঘটিত হৈছে 46টা। তো শিশুৰ বিৰুদ্ধে অপৰাধ সংঘটিত কৰাৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ ভিতৰত অসম 9ম স্থানত আছে। আমাৰ আপোনাৰ কুৱেশ্যন কি মন্ত্ৰী ডাঙৰীয়ালৈ? আপুনি এইটো গাব নালাগে, বিষয়টো কোৱাৰ ফালে আপুনি যি জানিব বিচাৰিছে সেইটো সোধক। অধ্যক্ষ মহোদয়, প্ৰধানমন্ত্ৰীয়ে অসমক ভাৰতবৰ্ষৰ ভিতৰত 1 নম্বৰ কৰিম বুলি কৈছিলে, মুখ্যমন্ত্ৰীয়েও 1 নম্বৰ কৰিম বুলি কৈছিলে। এইটো আপুনি গাব নাৰীৰ বিৰুদ্ধে অপৰাধৰ ক্ষেত্ৰত অসম মন্ত্ৰী ডাঙৰীয়া সকলো ক্ষেত্ৰতে আমি নাৰীৰ বিৰুদ্ধে যেনেকৈ এনেকুৱা ধৰণৰ অত্যাচাৰ কৰিছে, আইন শৃংখলাৰ প্ৰত্যেকটো ক্ষেত্ৰতে আমি দেখিবলৈ পাইছোঁ যে এই চৰকাৰ ব্যৰ্থ হৈছে। অসম সাপ্লিমেণ্টাৰী কুৱেশ্যন 22 নৱেম্বৰ 2000 নাই এইটো ভাষণ দিব নালাগে, ভাষণ দিব নালাগে। অসমৰ স্পষ্ট ভাষাত কৈছে নালাগে অখিল গগৈ সাপ্লিমেণ্টাৰী কুৱেশ্যন এইটো হ'ব নোৱাৰে। সাপ্লিমেণ্টাৰী কি জানিব বিচাৰিছে আপুনি সোধক, বাকী অন্য দিনত আপুনি ভাষণ দিয়ক। মোৰ প্ৰশ্নটো নেক্সট কুৱেশ্যন। অসম চৰকাৰে এনেকৈ মহিলা ধৰ্ষণ আৰু এনেকৈ সদায় থাকিবলৈ দিবনে ব্যৱস্থা গ্ৰহণ কৰিব? এই সম্পৰ্কে আমাৰ অসম চৰকাৰৰ এজন সদস্য হিচাপে এইখিনি জনাটো উচিত। অসম চৰকাৰ আইন নিয়মটো মানি চলাটো উচিত হৈছে। প্ৰত্যেক দিনাই আপুনি জনালে হৈছে, আপুনি কিয় ভাষণ দি থাকে? এই ঘটনা কেতিয়াও হ'ব নোৱাৰিব। এনেকৈ মহিলাৰ চৰকাৰ দিনতে সময়মতে দি বাহিৰলৈ লৈ যাওক, কেনেকৈ এনেকুৱা পৰিৱেশ সৃষ্টি কৰিব নালাগে। মন্ত্ৰী মহোদয় ফালৰ পৰা আমাৰ জিলালৈ গৈ সমাজ কল্যাণ বিভাগৰ কামসমূহৰ এক সময়খিনি সাসপেনশন কৰা হৈছে। আশা কৰোঁ মাননীয় মন্ত্ৰী মহোদয়ে মোৰ অনুৰোধ গুৰুত্ব সহকাৰে ল'ব। Honorable Minister, Dharmeshwar Kumar question. Honorable Minister, মাননীয় অধ্যক্ষ মহোদয়, মহিলা আৰু শিশু উন্নয়ন বিভাগৰ মন্ত্ৰী মহোদয়াক মই বিশেষভাৱে আহ্বান জনাব বিচাৰিছোঁ, যিহেতু অসম চৰকাৰ সমাজ কল্যাণ বিভাগে শিশুসকলৰ বাবে বাৰ্ষিক বিত্তীয় মঞ্জুৰি সময়মতে দি আহিছে আৰু পুষ্টি চৰাইদেউ জিলাৰ সমাজ কল্যাণ বিভাগেও সুচাৰুৰূপে বিতৰণ কৰি আহিছে। যদিও এই ক্ষেত্ৰত অলপ পৰ্যবেক্ষণ কৰাৰ প্ৰয়োজন আছে বুলি মই অনুভৱ কৰিছোঁ, গতিকে মই নিজে লগতে বিভাগৰ বিষয়াসকলে তদাৰক কৰাৰ উপৰিও মন্ত্ৰী মহোদয়ৰ ফালৰ পৰা আমাৰ জিলালৈ গৈ সমাজ কল্যাণ বিভাগৰ কামসমূহ এক পৰ্যালোচনা কৰাৰ লগতে দিহা পৰামৰ্শ বিচাৰিছোঁ। আশা কৰোঁ মাননীয় মন্ত্ৰী মহোদয়ে মোৰ অনুৰোধ গুৰুত্ব সহকাৰে ল'ব। মন্ত্ৰী মহোদয়। অধ্যক্ষ মহোদয়, বিধায়ক ডাঙৰীয়া তেখেতে যিটো প্ৰশ্ন সুধিছে যে অংগনবাদী কেন্দ্ৰবিলাকৰ যিখিনি সামগ্ৰী আহে সেই সামগ্ৰীবিলাকক তদাৰক কৰিব লাগে। ইতিমধ্যে আপুনি নিশ্চয় জানে যে আপোনাৰ সমষ্টিতে বা প্ৰত্যেকগৰাকী বিধায়কৰ সমষ্টিত যিমানবিলাক অংগনবাদী কেন্দ্ৰ আছে তাত এখন অংগনবাদী মেনেজমেণ্ট কমিটি আছে। তাত কিছু সদস্যই এই মেনেজমেণ্ট কমিটিখন পৰিচালনা কৰে আৰু সেই মেনেজমেণ্ট কমিটিৰ দায়িত্বতে গোটেইখিনি থাকে। ইয়াত খাদ্য সামগ্ৰীবিলাক তদাৰক কৰোঁ বা তেওঁলোকে সেইবিলাক অংগনবাদী কেন্দ্ৰৰ শিশুসকলক বনাই দিয়া গোটেইখিনি মেনেজমেণ্ট কমিটিৰ দায়িত্বত থাকে। গতিকে মই বিধায়ক ডাঙৰীয়াকো আপোনাকো অনুৰোধ জনাইছোঁ যে আপুনি যিহেতু ভিজিলেন্স এণ্ড মনিটৰিং কমিটিৰ আপুনি সভাপতি, গতিকে আপুনিও সেই কেন্দ্ৰবিলাকৰ তদাৰক কৰিব পাৰে। মই এইটোৱে আপোনাক মই এছুৰেঞ্চ দিছোঁ যে আপোনাৰ সমষ্টিলৈ মই নিজে যাম। আপোনাৰ যি দুটা ব্লক আছে সেই দুইটা ব্লকতে মই নিজে গৈ এবাৰ ৰিভিউ কৰি আহিম। ধন্যবাদ। কমলেশ্বৰ দে, স্পেচিফিক কুৱেশ্যন। মাননীয় অধ্যক্ষ মহোদয়, মোৰ প্ৰশ্নটো স্পেচিফিকে হয় আৰু যিহেতু শিশুৰ কথা কোৱা হৈছিল অধ্যক্ষ মহোদয়,
আমাৰ বৰ্তমান গভৰ্ণমেণ্টে 5খন উন্নত ৰাজ্যৰ মাজত এখন ৰাজ্য কৰিব বিচাৰিছিলে আমাৰ অসমত, যদিও কৰিব পৰা নাই। কিন্তু শিশুৰ ক্ষেত্ৰত অধ্যক্ষ মহোদয় যদি আমি চাওঁ, তেনেহ'লে এই 5খন ৰাজ্য টপ ৰাজ্য, মানে তাত আটাইতকৈ বেছি শিশু নিৰ্যাতন হৈ আছে। তাৰ মাজত অন্ধ্ৰপ্ৰদেশ, অৰুণাচল প্ৰদেশ আৰু অসম 3 নম্বৰ হয়। অধ্যক্ষ মহোদয়, মোৰ প্ৰশ্নটো এনেকুৱা আছিলে অধ্যক্ষ মহোদয়, যে আমাৰ কলিমগঞ্জৰ এটা স্পেচিয়েলাইজড এডপশ্যন চেণ্টাৰ আছিল, মানে শিশুৰ ক্ষেত্ৰত শিশু যিবিলাক হেৰি হয় এইবিলাক নাই, এইটো একে ডিপাৰ্টমেণ্ট। কথাটো হৈছে কি, এইটো ৰিনিউৰ কাৰণে দেওয়া হৈছিল অধ্যক্ষ মহোদয়, এক বছৰ হৈছে, আজিলৈ ৰিনিউ হোৱা নাই। তথাপি 1 বছৰ হৈছে ৰিনিউ হোৱা নাই, এইটো অকণমান চাব লাগে বাইদেউ। The question number 3, Sri Bharat Chandra Nara. উত্তৰ মেজৰ দিয়া। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ নাওবৈচা বিধানসভা সমষ্টিত আমি অংগনবাড়ী কেন্দ্ৰ, মডেল অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণ কৰিবৰ কাৰণে যোৱা মাৰ্চ মাহতে আপুনি আমাৰ পৰা নাম লৈছিলে, কিন্তু আজিৰ তাৰিখলৈকে তাৰ নিৰ্মাণ কাৰ্যৰ কোনো অগ্ৰগতি হোৱা নাই। মাত্ৰ 10খনৰ ভিতৰত 1খনৰ নিৰ্মাণ সম্পূৰ্ণ হৈছে আৰু 1খনৰ নিৰ্মাণ আণ্ডাৰ কনষ্ট্ৰাকশ্যন হৈ আছে, মানে চলি আছে। তো বাকীবিলাকৰ একো হোৱা নাই। মাটি আছেনে নাই, লেণ্ড আছেনে এনেকৈ তথ্য পাতি বিচাৰিছে। সেইকাৰণে মই আপোনাক সুধিব বিচাৰিছোঁ যে এইবিলাক তাৰ কাৰণে কিবা টাৰ্গেট আছে নাই, যে গোটেই মডেল অংগনবাড়ী কেন্দ্ৰবিলাকৰ নিৰ্মাণ কেতিয়া আপোনালোকে সম্পূৰ্ণ কৰিব? Honorable Minister. অধ্যক্ষ মহোদয়, আপুনি আপোনাৰ সমষ্টিৰ কথা কৈছিলে। অধ্যক্ষ মহোদয়, প্লিজ উত্তৰটো দিবলৈ দিয়ক। ইয়াত উত্তৰটো দিবলৈ দিয়ক, প্লিজ। ইয়াত আপোনাৰ অধ্যক্ষ মহোদয়, Honorable Minister. আমি একোখন কনষ্ট্ৰাকশ্যন কমিটি কৰি দিছিলোঁ প্ৰত্যেকটো অংগনবাড়ী কেন্দ্ৰ হিচাপে। সেই কনষ্ট্ৰাকশ্যন কমিটিবিলাকে এই কামখিনি সম্পূৰ্ণ কৰিব লাগে। ইতিমধ্যে মানে প্ৰথম পৰ্যায়ত আমাৰ যথেষ্টখিনি, আমাৰ প্ৰায় 90% আমাৰ কামবিলাক সম্পূৰ্ণ হৈছে, বা কিছু 2-এটা কাম চলি আছে। কিন্তু আপুনি আপোনাৰ সমষ্টিত যিখিনি সুধিছে সেইখিনি দ্বিতীয় পৰ্যায়ত, ছেকেণ্ড ফেজত। সেই ছেকেণ্ড ফেজত আপোনাক মই যিকেইটা নাম দিছোঁ, ছেকেণ্ড ফেজত দিছোঁ এইকেইটা। ছেকেণ্ড ফেজত জাষ্ট RIDF পৰা জাষ্ট অনুমোদন আহিছেহে। সেইখিনি অনুমোদন আমি পাইছোঁ কিছুদিন আগতে। আমি সেইখিনি ফাৰ্ষ্ট ফেজত আমি 999টা দিছিলোঁ। 9খন, এই ফাৰ্ষ্ট পেজৰ 9খনৰে 1খন সম্পূৰ্ণ হৈছে আৰু 1খন মানে চলি আছে আণ্ডাৰ কনষ্ট্ৰাকশ্যন। বাকীবিলাকৰতো অকল মাটি আছে নাই, লেণ্ড কিবা আছেনে নাই, চিঠিপত্ৰ চলি আছে। আজি এবছৰে হ'ল। অধ্যক্ষ মহোদয়, মাননীয় জ্যেষ্ঠ বিধায়ক ডাঙৰীয়াই যিহেতু এই প্ৰশ্ন আপুনি সদনত উত্থাপন কৰিছে, মই ডেফিনেটলি এইখিনি গোটেই কথাখিনি, আপোনাৰ কামখিনি কিমান হৈছে অগ্ৰগতি সম্পৰ্কে মই বিষয়া পঠিয়াই ইয়াৰ কামখিনি চোৱা চিতা কৰাম। ধন্যবাদ। শ্ৰী আশ্ৰাফুল আছে। স্যাৰ, এই কনষ্ট্ৰাকশ্যন কমিটিৰ কথা বাইদেউ উল্লেখ কৰিছে। মই জানিব বিচাৰোঁ যে তেতিয়াতো কনষ্ট্ৰাকশ্যন কমিটি যেতিয়া আমাৰ 2টা বা 10টা কাৰোবাৰ 14টা এনেকুৱাকৈ দিয়া হৈছিল, তে এটাই কনষ্ট্ৰাকশ্যন কমিটি গোটেই সমষ্টি হিচাপে দিয়া হৈছিল নে প্ৰতিটো কেন্দ্ৰ অনুযায়ী দিয়া হৈছিল? যদি প্ৰতিটো সমষ্টি অনুযায়ী এটা কনষ্ট্ৰাকশ্যন কমিটি দিয়া হৈছে, 25 লাখ টকাৰ কাম, তেওঁলোকে 10টা কাম একেলগে লৈছে, মানে 2.5 কোটি টকাৰ এটা পেকেজ। কনষ্ট্ৰাকশ্যন কমিটি ইমান ডাঙৰ কাম এটা কৰিব মই ভাবোঁ যে অনাগত সময়ত এই কনষ্ট্ৰাকশ্যন কমিটি অংগনবাদী কেন্দ্ৰ হিচাপে দিয়া হ'ব নে গোটেইখিনি মিলি দিয়া হ'ব? আমি আশা কৰিম যে চৰকাৰে কেন্দ্ৰ হিচাপে দিয়াৰ বিবেচনা কৰিব, আৰু এই ক্ষেত্ৰত সেই সমষ্টিৰ বিধায়কসকলৰ কিবা চে থাকিব নে নাই, এই ক্ষেত্ৰত মন্ত্ৰী মহোদয়ে জনাব লাগে। অধ্যক্ষ মহোদয়, প্ৰথম পৰ্যায়ত আচলতে কিছু অকণমান আমাৰ ভুল বুজাবুজি হৈছিলে। কাৰণ আমি যিটো নটিফিকেশ্যন দিছিলোঁ, ডেপুটি কমিশ্যনাৰবিলাকে তেওঁলোকে যিমানটা দিছিলোঁ তেওঁৰ এখন কমিটি কৰি দিছিলে, আৰু সেইখিনি কথা যেতিয়া বিধায়কসকলে মোৰ নলেজলৈ আনিলে ডিষ্ট্ৰিক্ট অফিচৰ, মই লগে লগে তেতিয়া নটিফিকেশ্যনখন এমেণ্ডমেণ্ট কৰিছোঁ, সলাই দিছোঁ। আপুনি হয়তো অৱগত নহয়। তাৰপিছত আমি যিমান কাম কৰিছোঁ, আমি অংগনবাদী কেন্দ্ৰ লেভেলত কাম কৰিছোঁ। আৰু অধ্যক্ষ মহোদয়, আমি যোৱাবাৰ মই বিধায়কসকলকো কৈছোঁ যে আমাৰ মুঠ আমি প্ৰত্যেক বছৰে আমি 3000কৈ অংগনবাদী কেন্দ্ৰ নতুনকৈ বনোৱাৰ চিন্তা চৰ্চা কৰিছোঁ, আৰু তাত মানে সকলো সমষ্টি এটা অন্তৰ্ভুক্ত হ'ব। শ্ৰী আব্দুল বাতিন খণ্ডকৰ, কুৱেশ্যন নম্বৰ 4। উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে। মাননীয় অধ্যক্ষ মহোদয়, অভয়াপুৰী উত্তৰ সমষ্টিৰ কাকৈজানা গাঁও পঞ্চায়তৰ উজান ৰাবাপাৰা গাঁৱত দুষ্প্ৰাপ্য সোণালী বান্দৰ পোৱা যায়, আৰু সেইটোক লৈ পেলাই সেই সোণালী বান্দৰক উদ্দেশ্য কৰি
তাতে এটা পৰ্যটনথলী গঢ় লৈ উঠিছে আৰু চৰকাৰে এই বিষয়ত অৱগত বুলি উত্তৰ দিছে আৰু মাননীয় মন্ত্ৰী মহোদয়ক মই ব্যক্তিগতভাৱে দুবাৰ লগ ধৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক যোৱা 5 তাৰিখত মই মেমৰেণ্ডাম দিছোঁ বঙাইগাঁও ভ্ৰমণকালত যে তাৰে আন্তঃগাঁথনি উন্নয়ন কৰি পেলাই তাৰে ৰাভা জনগোষ্ঠীৰ যুৱক যুৱতীসকলক যাতে আত্মনিয়োগৰ এটা সুযোগ দিয়ে সেল্ফ এমপ্লয়মেণ্ট মানে সৃষ্টি কৰাৰ এটা সুযোগ দিয়ে তেওঁলোকক তাৰ বাবে মন্ত্ৰী মহোদয়ে বিশেষভাৱে কিবা বিবেচনা কৰিব নেকি এইটো প্ৰথমতে উত্তৰ বিচাৰিছোঁ আৰু দুটা সাপ্লিমেণ্টাৰী মই একেলগে সুধি দিছোঁ আৰু সেই অঞ্চলত বহুত মানে ইলেক্ট্ৰিচিটিৰ তার মানে বিদ্যুৎ পৰিবাহী তার মানে গৈছে তাতে সেই বান্দৰবিলাকৰ সুৰক্ষাৰ ক্ষেত্ৰত অলপ ভাবুকিৰ সৃষ্টি কৰিছে সেই ক্ষেত্ৰত এপিডিএছ ডিচিএলক যাতে আমাৰ পৰ্যটন বিভাগৰ ফালৰ পৰা তেওঁলোকৰ লগত বস্তুটো টেক আপ কৰা হয় যে সোণালী বান্দৰখিনিৰ সুৰক্ষা যাতে সুনিশ্চিত হয় মন্ত্ৰী মহোদয় মাননীয় অধ্যক্ষ মহোদয় কাকৈজনা সংৰক্ষিত বনাঞ্চলৰ যিটো কথা কৈছে নিশ্চয়কৈ আমি আমাৰ বিভাগে গুৰুত্ব সহকাৰে লৈছে মই নিজে অধ্যক্ষ থাকোঁতে তালৈকে এবাৰ গৈছিলোঁ আৰু তাত এতিয়া প্ৰায় 500 সোণালী বান্দৰ আছে যিটো সঁচাকৈ বিৰল প্ৰজাতি আৰু 57টা পৰিয়াল আছে বুলি আমাৰ ওচৰত তথ্য আছে আৰু তাত আমি ইতিমধ্যে যদিও কাকৈজানাত একেবাৰে সোণালী বান্দৰ য'ত আছে সেই স্থানত আমি কোনো টুৰিজিম ইনফ্ৰাষ্ট্ৰাকচাৰ বনোৱা নাই তাৰ 16 কিলোমিটাৰ দূৰত আমাৰ বঙাইগাঁও জিলাত সদৰত আমাৰ এটা টুৰিষ্ট লজ আছে আৰু যোৱাবাৰ আমি তাত এনেকুৱা যিবিলাক নতুন টুৰিষ্ট ডেষ্টিনেশ্যন য'ত তেনেকুৱা ধৰণে কমাৰ্চিয়েল হোটেল বা লজ ভাইবল নহয় তাৰ কাৰণে আমি এটা হোমষ্টেৰ স্কিম আনিছিলোঁ আৰু এই হোমষ্টেৰ জৰিয়তে তাত আমি হোমষ্টেও দিছোঁ কাকৈজনাৰ সোণালী বান্দৰৰ ঠাইত আমি হোমষ্টেও এটা দিছোঁ আৰু আমি আশা ৰাখোঁ যে তাৰ যিবিলাক লোকেল এণ্টাৰপ্ৰিনিয়ৰ যদি ওলাই আহে তেওঁলোকক আমি হোমষ্টে দি চলাবৰ কাৰণে কোনো অসুবিধা নাই আমাৰ আঁচনি আছে আমাৰ আলহী নামৰ যিটো আঁচনি আছে তাৰ জৰিয়তে আমি হোমষ্টে দিব পাৰোঁ কিন্তু কথাটো হ'ল যে তাত ইমিডিয়েটলি ইনফ্ৰাষ্ট্ৰাকচাৰ যদি হোটেল ইত্যাদি কমাৰ্চিয়েলি তাত ভাইবল নহয় কাৰণ তেনেকুৱা ধৰণৰ টুৰিষ্ট এতিয়ালৈকে যোৱা আৰম্ভ হোৱা নাই কিন্তু এইটো এটা অত্যন্ত টুৰিষ্ট ডেষ্টিনেশ্যনৰ সম্ভাৱনা থকা টুৰিষ্ট ডেষ্টিনেশ্যন কাৰণ তাত প্ৰায় 40টা প্ৰজাতিৰ পখিলাই আছে আৰু অজস্ৰ বিভিন্ন ধৰণৰ পাৰকুপাইন শহাপহু গাহৰি নাহৰ ফুটুকী বাঘ চীনা পেংগলিন চিভেট মেকুৰী এনেকুৱা ধৰণৰ যথেষ্ট মানে জীৱ জন্তু আছে যিবিলাকে অত্যন্ত আকৰ্ষণ কৰাৰ সম্ভাৱনা আছে গতিকে মই বিধায়ক ডাঙৰকো এটা অনুৰোধ কৰিম যে আমাৰ ফালৰ পৰা কোনো অসুবিধা নাই তাত লোকেল এণ্টাৰপ্ৰিনিয়ৰ ওলাই দিয়ক আমি যাতে হোমষ্টে দিব পাৰোঁ যাতে তাত গৈ মানুহে ইনিচিয়েলি অন্তত হোমষ্টেৰ জৰিয়তে এটা টুৰিজিম ডেষ্টিনেশ্যন ডেভেলপ হওক আৰু ডেষ্টিনেশ্যন যেতিয়া বেছিকৈ ডেভেলপ হ'ব তেতিয়া তাত নিজে নিজে হোটেল হ'ব আৰু এইটোও ঠিক যে 16 কিলোমিটাৰ ডিষ্টেঞ্চত বঙাইগাঁৱত আমাৰ নিজৰ এটা টুৰিষ্ট লজ আছে আৰু বঙাইগাঁৱত বহুকেইটা প্ৰাইভেট বা ব্যক্তিগত খণ্ডৰো মানে বিভিন্ন ধৰণৰ টুৰিজিম বা লোক গ'লে থাকিব পৰা ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি উঠিছে ধন্যবাদ আব্দুল আপুনি যিটো কথা কৈছিলোঁ তেখেতে ছেকেণ্ড ছাপ্লিমেণ্টাৰীটো ৰিপ্লাইটো দিয়া নাই মানে সোণালী বান্দৰৰ সুৰক্ষাৰ কাৰণে মানে ইলেক্ট্ৰিচিটি নিশ্চয়কৈ এই কথাটো আপোনালোকে মই যেতিয়া টুৰিজিমৰ অধ্যক্ষ হৈ থাকোঁতে সেই সময়ত আমি এপিডিচিলৈ যোগাযোগ কৰিছিলোঁ আৰু ইতিমধ্যে তাত যিসমূহ তাঁৰ আছে সেইবিলাক আমাৰ যি কভাৰ্ড তাঁৰ থাকে তেনেকুৱা তাঁৰে লগাইছে আৰু আমাৰ আগ্ৰহ থাকিব যে আমি আপুনি যিটো কথা ক'লে মই ব্যক্তিগতভাৱে এপিডিচিলৈ আৰু এখন চিঠি লিখিম বা আমাৰ মন্ত্ৰীয়ে উপস্থিত আছে তাত ইতিমধ্যে কিন্তু সোণালী বান্দৰ থকা ঠাইখিনিত আমাৰ যিটো কভাৰ্ড মানে হেৰি থাকে কেবুল লাইন থাকে সেই কেবুল লাইনটো লগোৱা হৈছে ধন্যবাদ আব্দুল মাননীয় অধ্যক্ষ ডাঙৰীয়া অকল কাকৈজনাৰ ওপৰত সাপ্লিমেণ্টাৰী কৰিম মানে আমাৰ বৰপেটা সমষ্টি
আৰু তেখেতে সময় সাপেক্ষিক আৰু সময় নিৰ্ধাৰিতভাৱে যাতে সেই প্ৰগ্ৰামবিলাক কৰি যুৱক যুৱতীসকলৰ দক্ষতা বৃদ্ধি কৰি তেওঁলোকৰ স্বনিয়োজনৰ সুনিশ্চিত ব্যৱস্থা কৰে। Honorable Minister. মাননীয় অধ্যক্ষ মহোদয়, আমাৰ সন্মানীয় সদস্য অমিয় ভূঞা ডাঙৰীয়াই খুব সুন্দৰ প্ৰশ্ন এটা কৰিছে। অকল তেখেতৰ সমষ্টি বুলিয়ে নহয়, আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশত এতিয়া প্ৰতিটো ব্লকলৈকে যাতে ITI হ'ব পাৰে, কাৰণ কাৰিকৰী শিক্ষা বা স্কিল এডুকেশ্যনটো আমাৰ এটা সম্ভাৱনাপূৰ্ণ দিশ, য'ত আমি যথেষ্ট সংখ্যক আত্মসংস্থাপনৰ সুবিধা দিব পাৰোঁ। আৰু সেইকাৰণে আমি প্ৰতিটো ব্লকলৈকে যাতে ITI হ'ব পাৰে তাৰ পৰিকল্পনাৰে আমি আগবাঢ়িছোঁ। আৰু আমি প্ৰাইভেট যিসমূহ ঠাইত প্ৰাইভেট ITI বিভিন্ন এণ্টাৰপ্ৰিনাৰসকলে চলাই আছে, তেখেতসকলৰ লগত আমি কেইদিনমান আগতেও সভা অনুষ্ঠিত কৰিছোঁ আৰু তেখেতসকলেও আগ্ৰহ প্ৰকাশ কৰিছে। গতিকে আমি যোন ঠাইতে বিধায়কসকলে আগ্ৰহ প্ৰকাশ কৰে তেনেকুৱা ধৰণৰ ITI বনাবৰ কাৰণে আমি ৰেডি আছোঁ। ইতিমধ্যে যোৱা পৰহিও আমি শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ লগত সভা অনুষ্ঠিত কৰিছোঁ। তেখেতক আমি আগ্ৰহ প্ৰকাশ কৰিছিলোঁ যে যিসমূহ হাইস্কুল এমালগেমেশ্যনত ফ্ৰী হৈ গ'ল তেনেকুৱা হাইস্কুলৰ ইনফ্ৰাষ্ট্ৰাকচাৰটো আমাক দিয়ক, তাত আমি ITI স্থাপন কৰিম আৰু ITI PPP মডেলত কৰিম। প্ৰাইভেট এণ্টাৰপ্ৰিনাৰসকল ৰেডি হৈ আছে, তেখেতসকলে আগ্ৰহ প্ৰকাশ কৰিছে আৰু আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰো বহুত এমালগেমেট স্কুলত আছে। গতিকে আমি খুব কম দিনৰ ভিতৰতে নতুনকৈ ITI বিলাক কৰিবলৈ গৈ আছোঁ। সকলো বিধায়কলৈ মোৰ এটা আগ্ৰহ থাকিব যে আপোনালোকে য'ত তেনেকুৱা ধৰণৰ ITI কৰিব খোজে আপোনালোকে তাত বা এনেকুৱা এমালগেমেট স্কুল যদি খালী হৈছে তাৰো তথ্য দিব পাৰে, আমি সেইমতে আগবাঢ়িম। দ্বিতীয়তে আপোনালোকক আৰু এটা অনুৰোধ মই কৰোঁ যে আমাৰ যিখিনি স্কিল ডেভেলপমেণ্টৰ ট্ৰেইনিং ইত্যাদি চলি থাকে, যথেষ্ট বিধায়কসকলে গমেই নাপায়। বিভিন্ন সময়ত কেনেকুৱা ধৰণৰ ট্ৰেইনিং হৈ থাকে, ক'ৰবাত 45 দিন, ক'ৰবাত 6 মাহ এনেকুৱা ট্ৰেইনিং TP-বিলাকৰ জৰিয়তে হৈ থাকে, কিন্তু আমাৰ বিধায়কসকলৰ যিটো মানে তাত ইনভলভমেণ্ট থাকে, হয়তো চৰকাৰীভাৱেও ইনভলভমেণ্ট কৰোৱা নহয় বা তেওঁলোকৰো গম নাপোৱা এটা পৰিৱেশত থাকে। সেইকাৰণে অহাকালি আমি সকলো বিধায়কক মাননীয় অধ্যক্ষ ডাঙৰীয়াৰ জৰিয়তে আমি নিমন্ত্ৰণ কৰিছোঁ, আপোনালোকে আমাৰ নৰ্থ ইষ্ট স্কিল চেণ্টাৰলৈকে আহক। দুপৰীয়া তাত খোৱাৰো ব্যৱস্থা কৰিছোঁ, আপোনালোকে গৈ নৰ্থ ইষ্ট স্কিল চেণ্টাৰটো আমি কেনেকৈ কৰিছোঁ আৰু আমাৰ স্কিল ডেভেলপমেণ্টৰ কেনেকুৱা আঁচনি আছে, কি ধৰণে আমি ট্ৰেইনিং দিব পাৰোঁ, সকলো বিধায়কক মই তালৈকে নিমন্ত্ৰণ কৰিছোঁ। তালৈকে এবাৰ আহি আপোনালোকে আমাৰ চলি থকা আঁচনি সম্পৰ্কে জানি যাওক আৰু নতুন নতুন সংযোজন আমি কৰিব বিচাৰিছোঁ। এতিয়া আমি কিছুমান ট্ৰেডিশ্যনেল স্কিল বা নতুন সংযোজনেৰে স্কিল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ জৰিয়তে যাতে আটাইতকৈ বেছি আত্মনিয়োজনৰ সুবিধা পাব পাৰে তেনেকুৱা আমি পৰিকল্পনাৰে আগবাঢ়িছোঁ। এটা স্কিল যাত্ৰা আমি কৰিব বিচাৰিছোঁ প্ৰত্যেকখন হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰীলৈ 9, 10, 11, 12ত আমি এই ধৰণৰ স্কিল যাত্ৰা কৰি তাতেই যাতে আমি এৱেৰনেছ ক্ৰিয়েট কৰিব পাৰোঁ। 9, 10, 11, 12ৰ ল'ৰা ছোৱালী যাতে স্কিল এডুকেশ্যনটো তেওঁলোকে আগ্ৰহ প্ৰকাশ কৰে, কাৰণ আমাৰ ITI বিলাকত এনেকুৱা পৰিৱেশ যে তেখেতসকলে যে জেনেৰেল এডুকেশ্যন নাপালে ITI পঢ়িব লাগে, তেনেকুৱা মানসিকতাৰ পৰা আঁতৰি স্কিল এডুকেশ্যনটোক প্ৰায়ৰিটি দিয়াৰ কাৰণে আপোনালোকৰো সহায় সহযোগিতা বিচাৰিছোঁ। ধন্যবাদ। শ্ৰী জাকিৰ স্পেচিফিক। অধ্যক্ষ ডাঙৰীয়া, ইতিমধ্যে মন্ত্ৰী ডাঙৰীয়াই বহু কথাই উল্লেখ কৰিছে, কিন্তু সংস্থাপন আৰু স্বনিয়োজনৰ কাৰণে যুৱক যুৱতীসকলক যিসমূহ প্ৰতিষ্ঠানৰ দ্বাৰাই কৌশলৰ কাৰণে ট্ৰেইনিং দিয়া হয়, সেই ট্ৰেইনিং ব্যৱস্থা আগৰ পৰাই পূৰ্বৰ পৰাই চলি আছে, কিন্তু সেই ট্ৰেইনিং ব্যৱস্থাই কিমান কামত দিছে বা সেই ট্ৰেইনিং ব্যৱস্থাৰ জৰিয়তে যুৱক যুৱতীসকলে কিমান সংস্থাপন পাইছে নিশ্চিতভাৱে সেই তথ্য সন্তোষজনক নহয়। গতিকে আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ পৰা জানিব বিচাৰিম বা মন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি আহ্বান জনাম, যিসমূহ সন্থাক এই কৌশল দিয়াৰ কাৰণে ট্ৰেইনিং দিয়াৰ কাৰণে তেওঁলোকৰ নিবিদা গ্ৰহণ কৰি তেওঁলোকক দায়িত্ব দিয়া হয়, সেই সন্থাসমূহ এই ট্ৰেইনিং দিয়াৰ ক্ষেত্ৰত তেওঁলোকে কিমান প্ৰযোজ্য বা তেওঁলোকৰ কিমান ট্ৰেইনিং দিয়াৰ তেওঁলোকৰ অৰ্হতা আছে, এই বিষয়ে বিভাগে চোৱা চিতা কৰিব লাগে। নহ'লে এই টকা ঘটাৰ এটা ফাণ্ড তেওঁলোকে টকা ঘটাৰ এটা কৌশলে কৰিছে। ধন্যবাদ। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ মাননীয় সদস্যগৰাকীয়ে যিটো কথা কৈছে যে আমি এই ক্ষেত্ৰত যথেষ্ট কঠোৰ হৈছোঁ। আমি এই TP-সকলৰ গোটেই মনিটৰিংটো আচলতে ছেক্টৰ স্কিল কাউন্সিলৰ জৰিয়তে হৈ থাকে, কিন্তু তথাপিতো সন্তোষজনক নহয় বুলি বিভিন্ন সময়ত তথ্য আছে। এতিয়া আমাৰ সৌভাগ্যৰ কথা যে আমি এখন স্কিল ইউনিভাৰ্চিটি কৰিলোঁ, ইতিমধ্যে স্কিল ইউনিভাৰ্চিটিৰ উপাচাৰ্য নিয়োগ হ'ল। গতিকে স্কিল ইউনিভাৰ্চিটিৰ আণ্ডাৰত যাতে ইয়াৰ এটা ৰেগুলেশ্যন আহিব পাৰে, কাৰণ সকলো এডুকেশ্যন ছিষ্টেমত ক'ৰবাত নহয় ক'ৰবাত ৰেগুলেটিং অথৰিটি এটা আছে
যেনেকৈ সেবা আছে, কাউন্সিল আছে, কিন্তু স্কিল এডুকেশ্যনৰ যিটো ৰেগুলেটিং অথৰিটি আমাৰ একচুৱেলি নাই বুলি ক'লেও ভুল নহয়। সেইকাৰণে আমি আসাম স্কিল ইউনিভাৰ্চিটিৰ আণ্ডাৰত এটা ৰেগুলেটিং অথৰিটি কৰিব বিচাৰিছোঁ, যিয়ে এই গোটেই স্কিল এডুকেশ্যনটোক সম্পূৰ্ণৰূপে তত্ত্বাৱধানত নিয়ন্ত্ৰণত ৰাখিব পাৰে। গতিকে নিশ্চয়কৈ আপোনাৰ অভিযোগটো একেবাৰে মই অসত্য বুলি নকওঁ, কিন্তু আমি সেই ক্ষেত্ৰত স্কিল ইউনিভাৰ্চিটি এটা দায়িত্ব বহন কৰিব। ইউনিভাৰ্চিটিখন আৰম্ভ হৈছে, উপাচাৰ্য নিয়োগ হৈছে, গতিকে লাহে লাহে কামবিলাক আৰম্ভ হ'ব আৰু স্কিল ইউনিভাৰ্চিটি এটা সুন্দৰ ৰেগুলেটিং অথৰিটি হিচাপে কাম কৰিলে এই কামটো আশা ৰাখিছোঁ। মাননীয় সমাজ কল্যাণ বিভাগৰ মন্ত্ৰী মহোদয়ে অসমৰ মহিলা আৰু শিশুসকলৰ সমবিকাশ নিবিচাৰে নেকি? মই এটা কুৱেশ্যন কৰিছিলোঁ, কি ক্ৰাইটেৰিয়া ভিত্তিত আদৰ্শ অংগনবাদী কেন্দ্ৰসমূহ নিৰ্মাণৰ কাৰণে অনুমোদন দিয়া হয়? তেখেতে উত্তৰ দিছে যে আদৰ্শ অংগনবাদী কেন্দ্ৰ জিলা ভিত্তিত প্ৰয়োজনীয়তাৰ ওপৰত অগ্ৰাধিকাৰ দি এনেকুৱা বৈষম্যসমূহ দূৰ কৰা হ'বনে? অধ্যক্ষ মহোদয়, আচলতে যোৱা সদনত তাৰ আগৰ সদনটো এই বিষয়ে আপোনালোকে প্ৰশ্ন কৰিছে, মই উত্তৰ দিয়ে আহিছোঁ। অধ্যক্ষ মহোদয়, আমাক কিছু সময় লাগিব, কাৰণ ৰোম ৱাজ নট বিল্ট ইন এ ডে। কাৰণ 61,000 অংগনবাদী কেন্দ্ৰ অধ্যক্ষ মহোদয় যি অৱস্থাত আছিল আপোনালোকে আমি সকলোৱে দেখিছোঁ। বাইদেউ মোক কিছু সময় দিব লাগিব। মই সেইবাৰে কৈছিলোঁ যে এইবাৰ ছেকেণ্ড ফেজ থাৰ্ড ফেজ আহি আছে, মই কৈছোঁ 15,000 কেন্দ্ৰ থাকিব। আৰু এইবাৰ আপোনালোকে জানি ভাল পাব যে আমি 800 অংগনবাদী কেন্দ্ৰ কেৱল চাহ বাগিচাবিলাকত লৈছোঁ, অসমৰ চাহ বাগিচাবিলাক আমি প্ৰায়টি আমি কৰিছোঁ অধ্যক্ষ মহোদয়। বাকী কিছু সময় লাগিব, সকলোতে সমভাৱে আমি ৰাজ্যখন সামৰি ল'বলৈ চেষ্টা কৰিম। ধন্যবাদ। হয়, মাননীয় অধ্যক্ষ মহোদয়, অংগনবাদী চেণ্টাৰৰ মডেল চেণ্টাৰ বিল্ডিং ইত্যাদি আমি আলোচনা কৰি আছোঁ, কিন্তু এই চেণ্টাৰবিলাকত যি কৰ্মী আৰু সহায়িকা কাম কৰে মাননীয় অধ্যক্ষ মহোদয়, সেইসকলৰ মাননি একেবাৰে কম। সেইসকল ৰাতিপুৱাৰ পৰা প্ৰায় এটালৈকে পঢ়ায় সৰু সৰু ল'ৰা ছোৱালীৰ লগত, আৰু বিভিন্ন কাম তেখেতসকলে আৰু অন্যান্য কামকো আমি নিয়োগ কৰোঁ এই মহিলাসকলক। গতিকে বেটি বাচাও বেটি পঢ়াওৰ এটা পাৰ্টো হয়। এইসকলক যদি আমি এনকাৰেজ কৰোঁ, যিখিনি পইচা দিয়া 4,500 6,500 একেবাৰে ন্যূনতম যিটো মজুৰি সেইটো হিচাপ কৰিলে নহয়, কম। গতিকে মই মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিছোঁ যে আমি বিভিন্ন শিতানত নিবিচাৰাকৈ আমি বহুত অনুদান বিভিন্নজনক দি আছোঁ। এইসকলে ছাৰ্ভিচ দি আছে, সৰু সৰু ল'ৰা ছোৱালীক মানৱ সম্পদ গঢ় দিয়াৰ কাৰণে বহুত কণ্ট্ৰিবিউশ্যন কৰি আছে। আৰু মন্ত্ৰী মহোদয়ৰ প্ৰগ্ৰামত এটেণ্ড কৰাৰ পৰা আৰম্ভ কৰি বিভিন্ন প্ৰগ্ৰামত তেখেতসকলক আমি নিয়োগ কৰোঁ, তাৰপিছত পঢ়াব লাগে। গতিকে মই ভাবোঁ তেখেতসকলৰ পঢ়াব লাগে, উপযুক্ত মাননি তেখেতসকলে পাব লাগে। মন্ত্ৰী মহোদয়ৰ পৰা উত্তৰ বিচাৰিছোঁ। অধ্যক্ষ মহোদয়, অংগনবাদী কৰ্মীসকল আচলতে আমাৰ গোটেই মহিলা শিশু কল্যাণ বিভাগৰ সম্পদ, আৰু তেওঁলোকে গোটেইখিনি কামে বিভিন্ন টীকাকৰণৰ পৰা আদি বা বিভিন্ন ধৰণৰ চৰকাৰী কাম কাজবিলাকতো তেখেতসকল জড়িত হৈ আছে। তেখেতসকলক আমি আচলতে সম্পদ হিচাপে গঢ়ি তুলিবৰ কাৰণে আমি প্ৰথম দিনাখনৰ পৰা আমি যত্ন কৰিছোঁ। অধ্যক্ষ মহোদয়, আপোনালোকে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ দিব লাগিব, কাৰণ এই বিভাগটো মই দায়িত্ব লোৱাৰ পিছতে প্ৰথমে দুটা সিদ্ধান্ত আমি গ্ৰহণ কৰিছিলোঁ। প্ৰথম সিদ্ধান্তটো হৈছিল যে মডেল অংগনবাদী কেন্দ্ৰ বনাব লাগে, আৰু দ্বিতীয় সিদ্ধান্তটো হৈছিল যে অংগনবাদী যিবিলাক কৰ্মী আছে অধ্যক্ষ মহোদয়, তেওঁলোকে যেতিয়া ৰিটায়াৰমেণ্ট হৈ যায় সুদা হাতেৰে তেওঁলোকে যাব লাগে। আমি প্ৰথমখন আমি ৰিভিউ মিটিঙতে সিদ্ধান্ত লৈছিলোঁ যে যিমান অংগনবাদী কেন্দ্ৰ কৰ্মীবিলাক আছে বা সহায়িকাবিলাক আছে তেওঁলোকৰ আমি ৰিটায়াৰমেণ্ট বেনিফিট এটা দিম, টাৰ্মিনেল বেনিফিট এটা দিম। অধ্যক্ষ মহোদয়, আপুনি জানি ভাল পাব যে এতিয়াৰ পৰা অংগনবাদী কেন্দ্ৰ কৰ্মী আৰু সহায়িকাবিলাকে তেওঁলোকৰ ৰিটায়াৰমেণ্ট বেনিফিট পাব। তেওঁলোকে 4 লাখ টকা 3 লাখ টকা, যিসকল ডাঙৰ অংগনবাদী কেন্দ্ৰ, তাৰপিছত মিনি অংগনবাদী কেন্দ্ৰৰ 3 লাখ আৰু 2 লাখ টকাকৈ আমি তেওঁলোকৰ টাৰ্মিনেল বেনিফিট আমি
ঠিক কৰিছোঁ আৰু এইবাৰ প্ৰায় 40 কোটি টকা এই বাজেটত ৰাখিছোঁ আৰু কিছু হয়তো তেওঁলোকক আমি মোকলাই দিম সেই পুঁজিখিনি গতিকে প্ৰত্যেক বছৰে আমি সিদ্ধান্ত লৈছোঁ প্ৰায় 100 কোটিমান টকা টাৰ্মিনেল বেনিফিট অংগনবাড়ী কেন্দ্ৰবিলাকৰ আমাৰ কৰ্মীসকলৰ প্ৰয়োজন হ'ব আৰু সেইখিনি দিয়াৰ ব্যৱস্থাও চৰকাৰখনে কৰিব ধন্যবাদ কুৱেশ্যন নম্বৰ 7 কমলেশ্বৰ দে পুৰকাষ্ট অধ্যক্ষ মহোদয় বৰাকৰ ৰেভিনিউ কিমান আৰ্ণ হয় কি হয় এইখিনি বস্তু পালোঁ অধ্যক্ষ মহোদয় মোৰ কথাটো এনেকুৱা যে আজিলৈ 7টা পে কমিশ্যন হৈছে অধ্যক্ষ মহোদয় তাৰ মাজত যদি দেখা যায় তেনেহ'লে ফাৰ্ষ্ট পে কমিশ্যন হৈছে 64 তারপর 73, 79, 88, 94, 2008 আর 2016 অতকে মধ্যে গোটেইকেইটা যদি আমি চোৱা যায় গোটেইকেইটা যদি পে কমিশ্যন চোৱা যায় কেতিয়া হৈছে 10 বছৰ মূৰে মূৰে হয় প্ৰথমটোৰ এফেক্ট হৈছে অধ্যক্ষ মহোদয় 4 এফেক্ট হৈছে কিন্তু আৰু এফেক্টটো যদি আমি দেখো যদি অধ্যক্ষ মহোদয় যে এটাৰ এফেক্ট খালি 4 হৈছে বাকি যিমান পে কমিশ্যন হৈছে অধ্যক্ষ মহোদয় একত হৈছে অর্থাৎ আমি পে কমিশন 3-4 বছর পিছতে হয় ঠিক আছে কিন্তু এফেক্টটো একর পৰা হয় অতক মধ্যে এইবাৰ যদি পে কমিশন হলে 16 যেটো হৈছে ইটোৰ যদি আমি পে কমিশন যদি চাই থাকো তেনেহলে 4 হৈছে মই মন্ত্ৰী মহোদয়ৰ ওচৰত মোৰ প্ৰশ্ন যে আমাৰ অৰ্থৰ নাটনি হৈছে না কি কাৰণে 4 পৰা কৰা হৈছে প্ৰত্যেকবাৰ এক এফেক্ট হয় এইবাৰ এফেক্টটো কিয় পিছ হৈছে আৰু 2 নম্বৰ হৈছে অধ্যক্ষ মহোদয় পে কমিশনৰ কথাটো যদি কোৱা হৈছে অধ্যক্ষ মহোদয় যে আমি বিধায়ক হয় আৰু সেকেন্ডলি বরাকবিলিতে দেওয়া হব এইটো কাৰণে যাতে ইটো ক্ষেত্ৰত যাতে কনসিডাৰ কৰা হয় আৰু মুখ্যমন্ত্ৰীৰ কোৱা মতে কাৰণ আপোনালোকৰ চৰকাৰে আমি চাইছো যে আপোনালোকে যিটো কথা কয় এইটো পালন কৰিবলৈ আপোনালোকে চেষ্টা কৰে তো ইটো ক্ষেত্ৰত যাতে আপোনালোকে পালন কৰে আমাৰ ল'ৰা ছোৱালীবিলাকে চাকৰি পাই যাতে এইটো কাৰণে মন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাইছো মন্ত্ৰী মহোদয় অধ্যক্ষ মহোদয় আচলতে আপোনাৰ সিদিনাখন যেতিয়া আপুনিও আছিল চাগে মুখ্যমন্ত্ৰী ডাঙৰীয়াই গোটেইখিনি কথাই বিস্তৃতভাৱে কৈছে তাত মোৰ কিবা ইয়াত এড কৰিব লগা আছে বুলি আছে মই ভাবা নাই সেইদিনাখন মুখ্যমন্ত্ৰী ডাঙৰীয়াই গোটেইখিনিয়ে কৈছে আৰু বৰ্তমান সময়ছোৱা চাকৰি কেনেধৰণে স্বচ্ছভাৱে চাকৰি নিযুক্তি প্ৰক্ৰিয়া কৰা হৈছে সেইখিনিও কৈছে আৰু বৰাক ভেলীত কেনেকৈ ধৰণে চাকৰি পাবলৈ সেইখিনি কথা মুখ্যমন্ত্ৰীয়ে কেবিনেট মিটিঙত প্ৰেছ মিট যেতিয়া হৈছিল সেইখিনি গোটেই কথাখিনি কৈছিল অধ্যক্ষ মহোদয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যথেষ্টখিনি সদিচ্ছা আছে তেখেতে এইখিনি গোটেই অসমখনৰ যুৱক যুৱতীসকলক তেওঁলোকৰ ভৱিষ্যত সম্পৰ্কে যথেষ্টখিনি চিন্তাশীল আৰু সেইমতে তেখেতে কাম কৰি আহিছে আৰু বৰাক ভেলীৰ যুৱক যুৱতীসকলৰ কাৰণেও মুখ্যমন্ত্ৰী ডাঙৰীয়াই কাম কৰি যাব ধন্যবাদ কুৱেশ্যন নম্বৰ 8 সিৰাজউদ্দিন আজমল Respected sir, Anganwadi centers in my constituency, Jamunamukh, is scatteredly located in 4 different ICDS projects, namely Kathiatali, which falls under Nagaon district, then Binakandi, Jukijan, and Lanka. As a result, habitations under 2 or more Anganwadi centers overlap, whereas many of other villages are not covered under Anganwadi centers, and many habitations in number of villages do not come under any Anganwadi center.
In this context, my humble questions to the Honorable Minister. Number one, will the government take any measures to relocate the misplaced Anganwadi centers by conducting departmental survey and cover all the left out Anganwadi centers by setting up new Anganwadi centers at the earliest? Number two, will the government make necessary arrangements to bring all the Anganwadi centers in my constituency under one ICDS instead of 4 ICDS as on date? If so, by when, and if not, why not? Thank you. Honorable Minister. অধ্যক্ষ মহোদয়, 1 নম্বৰ কথা হ'ল যে আমি নতুনকৈ কোনো অংগনবাড়ী কেন্দ্ৰ এতিয়া স্থাপন কৰাৰ কেন্দ্ৰীয় চৰকাৰৰ কোনো ধৰণৰ প্ৰস্তাৱ নাই। কিন্তু আমি ৰিঅৰ্গেনাইজেশ্যন কৰিব পাৰোঁ। অংগনবাড়ী চেণ্টাৰবিলাক এতিয়া নতুন নতুন ডিষ্ট্ৰিক্ট হৈছে, ৰিঅৰ্গেনাইজেশ্যন কৰিব পাৰোঁ। সেইকাৰণে আমি বৰ্তমানে আমাৰ জিলা বিষয়াসকলক ডিষ্ট্ৰিক্ট ৱাইজ, আমি কনষ্টিটুৱেঞ্চি ৱাইজ নহয়, ডিষ্ট্ৰিক্ট ৱাইজ আমাৰ যদি 2খন জিলা হৈছে তেতিয়াহ'লে 2টা ICDS ব্লক হৈছে, সেইবিলাক ইণ্টিগ্ৰেট কৰি এটা ICDSত আমি প্ৰজেক্টত আমি কৰিব পাৰোঁ। তেনেকুৱা ব্যৱস্থা আমি কিছু সময় আগতে আমি কৰিছোঁ, কিছু মাহ আগতে। গতিকে এতিয়াও যদি বিধায়কসকলে তেওঁলোকৰ এনেকুৱা ধৰণৰ ৰিঅৰ্গেনাইজেশ্যন প্ৰপ'জাল আছে আমাক দিবলৈ অনুৰোধ জনাইছোঁ। আমি গোটেই চালি জাৰি চাই ইয়াৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিম। ধন্যবাদ। আশৰাফুল, এটা স্পেচিফিক কনষ্টিটিউয়েন্সিৰ স্যার ICDSৰ কথা যেহেতু চলি আছে, না না এইটো কমনটো নালাগে, মই কমন কথাটোই কৈছোঁ যে কমন ICDSৰ অন্যতম স্পেচিফিক সমষ্টিৰ কথা। স্যার গুৰুত্বপূৰ্ণ কথা, ICDSৰ অন্যতম এটা গুৰুত্বপূৰ্ণ কাম হৈছে মাল নিউট্ৰিশ্যন। নাই নাই সেইটো নালাগে, পুষ্টিৰ কথাটো স্যার। থ্যাংক ইউ স্যার পুষ্টিৰ Question number 9, পুষ্টিৰ ভয়াবহ ছবি অসমত দেখা দিছে। ৰুদ্ৰজ্যোতি কুৰ্মী। যে আমাৰ শিশু পুষ্টিহীনতা স্যার এটা ICDS ব্লকত 800 ল'ৰা ছোৱালী না না সেইটো জানে, চবে জানে, এটা তেখেতৰ সমষ্টিৰ কথাটো স্যাম আৰু মেমৰ যদি তথ্য ভয়াবহ তথ্য আহিছে, জনাব লাগে যে এইটো প্লিজ কেনেকুৱা আমাৰ কাম কৰিব পাৰিম। পুষ্টিহীনতাত ভুগিছে স্যাৰ, এটা ব্লকত 1000 শিশু পুষ্টিহীনতাত। প্লিজ আপুনি বেলেগ দিনত ক'ব। ঠিক আছে। মাননীয় অধ্যক্ষ মহোদয়, মই মাননীয় মন্ত্ৰীৰ পৰা উত্তৰ পাইছোঁ আৰু উত্তৰ সন্তুষ্ট। আজি মই মাননীয় মন্ত্ৰী মহোদয়ক আপোনাৰ যোগেদি এটা প্ৰশ্ন আৰু লগতে অনুৰোধ জনাব বিচাৰিছোঁ। যোৰহাটৰ যদি আমি ট্ৰিপ এডভাইজাৰৰ ৱেবছাইট চাওঁ বা অসম টুৰিজিমৰ ৱেবছাইট চাওঁ, তাত 40টামান ছাইট দেখাইছে যোৰহাটৰ বিভিন্ন আমাৰ টুৰিজিম ছাইট। কিন্তু চবতকৈ দুখৰ বিষয় যে অসমৰ প্ৰথম, কেৱল নহয় ভাৰতৰে প্ৰথম গোমধৰ কোঁৱৰ যি ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰিছিল আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজাদী কা অমৃত মহোৎসৱৰ যি তেখেতৰ বক্তব্যটো তেখেতে উল্লেখ কৰিছিল, এই গোমধৰ কোঁৱৰৰ তৰতলী ক্ষেত্ৰ টুৰিজিমৰ এই ছাইটত মানে উল্লেখ নাই। সেইকাৰণে উল্লেখ কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব নেকি? দ্বিতীয়, আমাৰ মৰিনী সমষ্টিটি নাগালেণ্ডৰ পৰা বৈ অহা 4খনমান সৰু বৰ নদী আছে। এই নদীত আমি ৰাফটিঙৰ ব্যৱস্থা গ্ৰহণ কৰিব বিচাৰিছোঁ, কিন্তু পুঁজিৰ প্ৰয়োজন আৰু পাৰ্মিশ্যনৰ প্ৰয়োজন। এই ক্ষেত্ৰত মাননীয় মন্ত্ৰী মহোদয় ৰিভাৰ ৰাফটিঙৰ ভোগদৈ নদী বা জাঁজি নদীৰ পৰা আদি কৰি তিয়ক নদী, পুঠি নদী, এই নদীসমূহত ৰাফটিঙৰ ব্যৱস্থা গ্ৰহণ কৰিব নেকি? তৃতীয়তে, আমি যোৰহাট চাহৰ কাৰণে বিখ্যাত, অসমেই বিখ্যাত, কিন্তু যোৰহাট অন্যতম। আৰু এই যোৰহাট অন্যতম যদিও কিন্তু ট্ৰিপ এডভাইজাৰ বা আসাম টুৰিজিমৰ যিটো ৱেবছাইট, তাত মানে টুৰিজিমৰ একো স্কোপ তাত উল্লেখ নাই। সেই ক্ষেত্ৰতো আপুনি উল্লেখ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব। থেংক ইউ। মাননীয় অধ্যক্ষ মহোদয়, নিশ্চয়কৈ ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই খুব এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে গোমধৰ কোঁৱৰৰ যি ইতিহাস, সেই ইতিহাস হয়তো অসম বা ভাৰতবৰ্ষৰ মানে যেনেকৈ জানিব লাগিছিল তেনেকৈ জনা নাই। কাৰণ ভাৰতৰ স্বাধীনতা আন্দোলনত চিপাহী বিদ্ৰোহ প্ৰথম আন্দোলন বুলি কোৱা হয়, কিন্তু তাৰ 30 বছৰ আগত গোমধৰ কোঁৱৰে ব্ৰিটিছৰ বিৰুদ্ধে যুঁজিছে। গতিকে এইবিলাক আমাৰ ইতিহাস, আৰু এই ইতিহাসবিলাক বিগত দিনত গুৰুত্ব নিদিয়াৰ কাৰণে লাচিত বৰফুকনক আজি ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰতিষ্ঠা কৰিবলৈ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰয়োজন হৈছে, বা এতিয়া সেই ধৰণৰ পদক্ষেপ লোৱা হৈছে। মই আশা ৰাখোঁ যে গোমধৰ কোঁৱৰকো তেনেকৈ আমি প্ৰতিষ্ঠা কৰিব লাগিব। গতিকে সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱা বছৰ তৰাতলীৰ কাৰণে 1 কোটি টকা ঘোষণা কৰিছিল, আৰু এই ঘোষণা যোৱা 15 ডিচেম্বৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তাৰ শিলান্যাস কৰিও আহিছে। গতিকে তৰাতলীক ইতিমধ্যে উন্নত কৰিবৰ কাৰণে বা টুৰিষ্ট ডেষ্টিনেশ্যন কৰিবৰ কাৰণে কাম আৰম্ভ হৈছে।
নিশ্চয়কৈ যেহেতু তাত ইনফ্ৰাষ্ট্ৰাকচাৰ বা তেনেকুৱা টুৰিষ্ট ফ্ল' আৰম্ভ হোৱা নাই সেইকাৰণে চাগে টুৰিজিমৰ ৱেবছাইটত আমি দিয়া হোৱা নাই আপোনাৰ যিটো বক্তব্য তাৰ পৰা ইনভেষ্ট কৰিব গতিকে 4 কোটি টকাৰে এই হেৰিটেজ বাংলো বা বিভিন্ন ধৰণৰ বাগানত নতুন নতুন ইনফ্ৰাষ্ট্ৰাকচাৰ য'ত টি টুৰিজিমটো ডেভেলপমেণ্ট হ'ব তেনেকুৱা কামখিনি কৰাৰ কাৰণে আগবাঢ়িব তাৰ লগে লগে আপুনি গিবন অভয়াৰণ্যত জানে যে আমি বহুখিনি কাম ইতিমধ্যে কৰিছোঁ আৰু যোৰহাটত আমাৰ নিজৰ টুৰিষ্ট লজ আছে আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰিবৰ কাৰণে যেনেকৈ মই কাকৈজানাৰ কথা কৈছোঁ তেনেকৈ যদি কোনোবা মানুহ আগবাঢ়ি আহে আমি তাত আমাৰ স্কিম দিবৰ কাৰণে প্ৰস্তুত আছোঁ ধন্যবাদ কুৱেশ্যন নম্বৰ 10 শ্ৰী চেয়াৰমেন আলী আহমেদ নাই নাই এইটো মৰিয়নিৰ কেছ চেয়াৰমেন আলী আহমেদ ইমান দীঘল সাপ্লিমেণ্টাৰী কৰিলা কি আছে আপুনি শ্বৰ্টলি কওক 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 10 ছেকেণ্ডত হৈ গ'ল 10 ছেকেণ্ড কওক কথাটো মাননীয় অধ্যক্ষ মহোদয় আপোনাৰ যোগেদি মাননীয় মন্ত্ৰী মহোদয় আমাৰ সমষ্টিলে টুৰিজিমৰ ক্ষেত্ৰত অলপ ষ্টাডি কৰিবৰ কাৰণে এটা টিম যদি পঠিয়ায় বা তেখেত যদি নিজে আহে মই নিমন্ত্ৰণ কৰিছোঁ নিমন্ত্ৰণটো গ্ৰহণ মন্ত্ৰী মহোদয় যাব নিমন্ত্ৰণটো গ্ৰহণ কৰিছে সেই উত্তৰটো লাগে কৰিছে মাননীয় সদস্য ডাঙৰীয়াই যিখিনি কথা কৈছে মই নিজেই যাম ৰূপজ্যোতিৰ কৰ্মী সমষ্টিলৈ নিজে গৈ ধন্যবাদ চেয়াৰমেন আলী মাননীয় কুৱেশ্যন কৰি আছে প্লিজ বিএসসি মিটিং যেটো কুৱেশ্যনটো মৰি সমষ্টি গতিকে সাপ্লিমেন্টারি দিব প্লিজ প্লিজ বেলেগক দিব স্যার চেয়াৰমেন আলী অনুষ্ঠান কৰিব দুটা বিষয় আছিলে এটা হ'ল এজন লগতে এটা সাপ্লিমেন্টারি দিব লাগে বেলেগৰ একাউণ্টত সোমাই গ'ল এজন পিএমওআই বেনিফিচিয়াৰী দিব স্যার স্যাৰ এই নাই সেইটো মৰিয়নি সমষ্টি স্পেচিফিক কেইটামান পইণ্টত সাপ্লিমেণ্টাৰী কৰি আছে হিপাই বুদ্ধি বুলি কৈছে এইটো কাৰণে মই নহয় এনেকুৱা সময় নষ্ট কৰিব নালাগে অনাৰেবল মেম্বাৰ কুৱেশ্যন আছে মোৰ দুটা ইস্যু আছিলে এটা হ'ল এজন পিএমওআই বেনিফিচিয়াৰীৰ পইচা বেলেগৰ একাউণ্টত সোমাই গ'ল আৰু এটা ইস্যু আছিলে যে 14 ফাইনেন্সৰ 7 লাখ টকাৰ ভিতৰত মাত্ৰ 50,000 টকাৰ কাম হৈছে আৰু এইটো বিডিও ৰিপৰ্টে কয় বিডিওয়ে ৰিপৰ্ট দিছে এটা যে আউট অফ 7 লাখ কাম হৈছে মাত্ৰ 50,000 টকা এতিয়া এই উত্তৰত দেখা গৈছে যে মাত্ৰ দুটা কেছ কৰিয়ে দায়িত্ব বিভাগে সামৰিছে প্ৰথম কথাটো হ'ল পিএমআই আঁচনিৰ আৰু কেছ কৰিছে কেনেকুৱা পিএমআই আঁচনিৰ ক্ষেত্ৰত যাৰ একাউণ্টত পইচাটো সোমাইছিলে তেওঁৰ বিৰুদ্ধে কৰিছে ইয়েছ হি ইজ গিল্টি কিন্তু পইচাটো সোমাবলৈ বিভিন্ন বিষয়া জড়িত আছে তেওঁলোকৰ বিৰুদ্ধে এতিয়ালৈ কেছ হোৱা নাই ডিপাৰ্টমেণ্টেল প্ৰচিডিং হোৱা নাই ছেকেণ্ড কথাটো হ'ল যে আপোনাৰ যেটো 7 লাখৰ 50,000 হেতু একমাত্ৰ প্ৰেসিডেন্টজনৰ বিৰুদ্ধে কেছ কৰিয়ে বিভাগে দায়িত্ব সামৰিলে এতিয়া মাননীয় অধ্যক্ষ মহোদয় ইণ্টাৰেষ্টিং কথা এই দুয়োটাই যে চাৰ্জশ্বিট দিয়া বুলি কৈছে মই যেতিয়া কুৱেশ্যন কৰিছোঁ দুয়োটা চাৰ্জশ্বিট দিছে 30 নৱেম্বৰ মানে মই যদি কুৱেশ্যনটো নকৰিলোহেঁতেন তেতিয়াহ'লে বোধহয় ব্যৱস্থা লোৱা নহ'লহেঁতেন মোৰ মাননীয় মন্ত্ৰী মহোদয়লৈ আপুনি কুৱেশ্যনটো কৰক যে যিসকল বিষয়া জড়িত তেওঁলোকৰ বিৰুদ্ধে ক্ৰিমিনেল প্ৰচিডিং তাৰ লগতে ডিপাৰ্টমেণ্টেল প্ৰচিডিং
আজিলৈ কিয় লোৱা হোৱা নাই, কেতিয়া ল'ব? আমি এটা মেছেজ দিব লাগে গোটেই হ'ব অনাৰেবল মিনিষ্টাৰ। অধ্যক্ষ ডাঙৰীয়া, আমাৰ সন্মানীয় বিধায়ক শ্ৰীমান আলী ডাঙৰীয়াই যিখিনি কথা কৈছে, এইটো সন্দৰ্ভত ইতিমধ্যে আমাৰ বিভাগে বহুত দিন আগৰ পৰাই ব্যৱস্থা লৈছে, যাৰ কাৰণে আমাৰ BDOই তেতিয়াই এইটো FIR লঞ্চ কৰিছিলে আৰু FIR লঞ্চ কৰাৰ পিছত ইতিমধ্যে চাৰ্জশ্বিট হৈছে, বাকী আইনী প্ৰক্ৰিয়া চলি আছে আৰু আমাৰ বিভাগৰ পৰাও ইতিমধ্যে এনকুৱাৰী হৈছে আৰু নিজৰ আমাৰ বিভাগৰ মানুহসমূহ তাত গৈ পেলাই তাতে তন্নতন্নকৈ অকল এইটো বিষয় নহয় অন্য বিষয়সমূহ আমি আলোচনা কৰিছিলোঁ আৰু এই আমি যি এনকুৱাৰী কৰিছিলোঁ এই এনকুৱাৰী কৰাৰ হেৰিটো আছিলে মাননীয় বিধায়ক ডাঙৰীয়াই এখন পত্ৰ আমাক দিছিলে আৰু সেই পত্ৰৰ আধাৰত ইতিমধ্যে আমাৰ কমিশ্যনাৰ অফিচৰ পৰা গভৰ্ণমেণ্টলৈ আমাৰ এনকুৱাৰী ৰিপৰ্ট আহিছে আৰু নিশ্চিত ৰূপত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ গৃহৰ টকা কোনো খাব নোৱাৰে আৰু এই ক্ষেত্ৰত আমাৰ বিভাগে ব্যৱস্থা ল'ব। Second supplementary. মোৰ প্ৰশ্নটো আছে যে why the case is only against the Panchayat President? What about the government officials? Number one. Number two, in case of PMOI, যিজনৰ একাউণ্টত সোমালে তেওঁৰ এগেইনষ্টতে কেছ, বাকীখিনি ক'ত গ'ল, কোন কোন বিষয়ে জড়িত, তেওঁলোকৰ বিৰুদ্ধে কিয় কেছ হোৱা নাই? আৰু দুয়োটা গভৰ্ণমেণ্টৰ হেমাহি অত্যন্ত দুখ লগা। মই প্ৰশ্ন কৰাৰ পিছতে তেওঁলোকে চাৰ্জশ্বিট কৰা দেখুৱাইছে 30 নৱেম্বৰত। আজি এজন দুখীয়া মানুহ তেওঁৰ কুৱেশ্যনটো কি আপুনি কুৱেশ্যনটো কৰক। এতিয়া এই PMOI লগত জড়িত নিশ্চয় GPC থাকিব, ছেক্ৰেটাৰী কোন থাকিব, তেওঁলোকৰ বিৰুদ্ধে FIR কিয় লছ হোৱা নাই, লছ কৰিব নাই? 2 নম্বৰ, যিটো পইচা 50,000 টকা কাম কৰি বাকী আত্মসাৎ কৰিলে পঞ্চায়ত প্ৰেচিডেণ্টৰ লগতে যেই জড়িত হ'ব আৰু অন্যান্য বিষয়ে জড়িত হ'ব, তেওঁলোকৰ বিৰুদ্ধে কিয় কেছ কৰা নাই? সেইটোৱে মিনিষ্টাৰ। অধ্যক্ষ ডাঙৰীয়া, আইনী প্ৰক্ৰিয়াৰ মাজত আমি পোনপটীয়াকৈ স্পীড আপ কৰাৰ কাৰণে সেইটো আমি ক'ব পৰা আমাৰ ব্যৱস্থা নাই, সেইটো আপুনিও জানে। আৰু অধ্যক্ষ ডাঙৰীয়া, মাননীয় বিধায়ক ডাঙৰীয়া 16 নাই এই কেছটো হৈছে 16-17 চনত আপুনি তৃতীয় বিধায়ক হৈ আছিলে, কিন্তু আপুনি যেতিয়া কমপ্লেইনটো দিলে সেই কমপ্লেইনটো দিলে কেতিয়া? আপুনি 2022 চনৰ আগষ্ট মাহত, 16-17 ঘটনা। গতিকে আপুনি কমপ্লেইনটো দিয়াৰ পিছত আমি ততাতৈয়াকৈ ব্যৱস্থা কৰিছোঁ আৰু সেইকাৰণে ইতিমধ্যে আমাৰ বিভাগৰ পৰা যি কৰিবলগীয়া আছে এইটো আপোনাক বুলি ধৰক সদনক জনাওঁ যে প্ৰধানমন্ত্ৰী আৱাস যোজনাই হওক, MGNREGA হওক, খালি এটা আশ্বাস লাগে চাৰিওফালে
এই বিষয়টো অন্যান্য যেতিয়া ডেভিছ আহিব অন্যান্য মানে কি কয় কাৰ্যসূচী থাকিব তাতেও উত্থাপন কৰিব পাৰিব আলোচনা কৰিব পাৰিব সেইকাৰণে মই সভাস্থগিত প্ৰস্তাৱটো গ্ৰহণ কৰা নাই যিটো AIDৰ পৰা আৰু লগতে আমাৰ LOP ডাঙৰীয়া আৰু তেখেতৰ সহযোগীসকলৰ পৰাও মই এটা সভাস্থগিত প্ৰস্তাৱ পাইছিলোঁ এক মিনিট একেবাৰতে মই কৈ আছোঁ গতিকে সেই সভাস্থগিতৰ প্ৰস্তাৱৰ ক্ষেত্ৰতো একেধৰণৰে মই ভাবোঁ আজিৰ কাৰ্যসূচী মানে সেইটোৰ কাৰণে স্থগিত ৰাখি আলোচনা কৰাৰ মই মানে কিবা পোৱা নাই যে আজিও গুৰুত্বপূৰ্ণ গতিকে এই বিষয়টো আমি অন্যান্য কিবাটো আলোচনা কৰিব পাৰিব AIDF আগতে ক'ব আমি যেটো সভাস্থগিত প্ৰস্তাৱ দিছিলোঁ আচলতে এই কথাটো আমি জানো যে আজি সদনৰ যিখিনি কাৰ্যসূচী আছে কাৰ্যসূচীখিনিৰ গুৰুত্ব আছে এই কথাটো ঠিক কিন্তু এই সদনখন মাননীয় অধ্যক্ষ মহোদয় ৰাইজৰ কাৰণে জনসাধাৰণৰ কাৰণে আৰু জনসাধাৰণৰ স্বাৰ্থত এই সদন আৰু আমি যেটো বিষয় আজি এডজনমেণ্ট মোচন দিছোঁ এই বিষয়টো আজি যে সভাস্থগন প্ৰস্তাৱৰ যিকেইটা নীতি আছে যে ইট শুড বি এ কাৰেণ্ট অকাৰেঞ্চ আৰু এইটো আমি যেটো ঘটনাৰ ওপৰত দিছোঁ এইটো যোৱাকালিৰ ঘটনা আৰু এইটো যেটো পাব্লিক ইম্পৰ্টেঞ্চ ইট শুড বি এ পাব্লিক ইম্পৰ্টেঞ্চ আৰু অধ্যক্ষ মহোদয় এই বিষয়টোৰ অতি গুৰুত্বপূৰ্ণ এই কাৰণেই যে আজি বসুন্ধৰা
অধ্যক্ষ মহোদয় সরকার প্লিজ সাইলেন্ট প্লিজ হ'ব সরকারের পদক্ষেপ আমি আজি সদনৰ বিধি অনুসৰি প্লিজ না অনারবাৰ এলপি কৈ আছে হ'ব এলপি কৈ আছে হ'ব অনারবাৰ এলপি প্লিজ আমাৰ বিধানসভাৰ প্ৰক্ৰিয়া আৰু কাৰ্য পৰিচালনাৰ 56 নম্বৰ বিধি অনুসৰি আমি অসমৰ চৰকাৰী স্কুল দখল মিজোৰামৰ এই বিষয়টো সন্দৰ্ভে 18 ডিচেম্বৰ প্ৰতিদিনত এটা বিস্তৃত প্ৰতিবেদন পাইছিল। সেইটোৰ ওপৰত সভাস্থগিত প্ৰস্তাৱটো আনিব আপোনাৰ অনুমতি বিচাৰিলোঁ। এইকাৰণে যে এই বিষয়টো নতুন নহয়, কিন্তু যোৱা সময়ছোৱাত আমাক আশ্বাসো দিয়া হৈছে। আমি 2020 চনৰ 8 নৱেম্বৰত সেই একেটা অঞ্চললৈ গৈছিলোঁ। তাৰ পৰৱৰ্তী সময়ত 2021 চনত আমাৰ 6জনকৈ আৰক্ষী জুলাই মাহত সেই একেটা অঞ্চলতে মিজো আৰক্ষীয়ে গুলীয়াই মাৰিছিল। আৰু এইখিনি সময়ৰ ভিতৰত মিনিষ্টেৰিয়েল লেভেলৰ বৈঠকো হ'ল। মুখ্যমন্ত্ৰীয়ে দিল্লীত ত্ৰিপাক্ষিক বৈঠকো কৰিলে আৰু মিজোৰামৰ মুখ্যমন্ত্ৰীয়ে কৈ আছিল যে একেদিনাই সমস্যাটো সমাধান নহয়, আমি আলোচনা কৰিম। দুই পক্ষই বিবৃতি দি আছে যে আমাৰ কৰ্ডিয়েল ৰিলেশ্যন হ'ব লাগে, ভাল হ'ব লাগে, কিন্তু যিখিনি ষ্টেটাছ কো মেইনটেইন কৰাৰ কথা এটা পক্ষক কোৱা নাই।
আৰু ষ্টেটাছকো মেইনটেইন নোহোৱাৰ বাবে 2020 চনৰ 8 নৱেম্বৰত যি অঞ্চলত সিহঁতি বোমা ফুটাই গৈছিল আৰু আমাক কোৱা হৈছিল অসম চৰকাৰৰ ফালৰ পৰা তাত SSB নিয়োগ কৰা হৈছে, মিজোৰাম চৰকাৰে তেওঁলোকৰ অঞ্চলত CRPF নিয়োগ কৰা হৈছিল। তাৰপিছত আমাৰ অসম আৰক্ষীৰ তত্বাৱধানত থকা SSBয়ে কেনেকৈ সেই জায়গা মিজোৰ আৰক্ষীক বা মিজোৰ প্ৰশাসনক এৰি দিলে, যাৰ ফলত আজি তেওঁলোকে 2003 চনত ৰেকৰ্ড দেখায় এখন স্কুল স্থাপন কৰিছে, যিখন স্কুল 72 চন বা 60 চনৰ পৰা 990 নম্বৰ ঢলাখাল LP স্কুল আছিল আৰু এতিয়া সেইখনক মিজোসকলে নতুনকৈ তেওঁলোকৰ চৈহাপুই ভি প্ৰাইমেৰী স্কুল বুলি কৰিছে। সেই গতিকে বিষয়টো যিখিনি নিয়ম অনুসৰি হ'ব লাগে সেই তাৰ বাবে অতি জৰুৰী, কাৰণ আমাৰ অসমৰ ভূমি বিভিন্ন ৰাজ্যই লৈ আছে আৰু এই কথাটো ঐতিহাসিকভাৱে সত্য আৰু পূৰ্বৰ চৰকাৰ দিনতো আলোচনা হৈছিল যে শান্তিপূৰ্ণভাৱে অসমৰ নিজৰ মান মৰ্যাদা বজাই ৰাখি আমি যাতে আমাৰ ভূমি আমাৰ হাতত ৰাখিব পাৰোঁ। সেইখিনি সফল নোহোৱাৰ বাবে আলোচনা সাংবিধানিক প্ৰক্ৰিয়াৰে চলি আছে, কিন্তু এই চৰকাৰে আহি পেলাই নতুনকৈ ক'লে যে আমি গাঁৱৰ মানুহক সুধিম আৰু নিজেও আলোচনা কৰিম, আমি দিয়া দি এৰা ধৰা কৰি দিম। মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱা বছৰ ক'লে যে প্ৰয়োজন সাপেক্ষে নলবাৰীও এৰি দিম। তাৰপিছত মহোদয় এই কথাবিলাক অসম বিধানসভাই সকলো কাম বাতিল কৰি আলোচনা কৰাটো দৰকাৰ, কাৰণ আমাৰ এটা টেৰিটৰী আছে। অসম বিধানসভাই ক'ত আইন বনাব পাৰে, ক'ত কি কৰিব পাৰে, আমাৰ টেৰিটৰীটো দৰকাৰ। আজি যিখিনি কথা হৈছে যে আমাৰ মানুহক মাটি দিব লাগিব ভূমিহীনক, আমাৰ যদি ৰাজ্যখনেই নাথাকে, বিভিন্ন ৰাজ্যই আগ্ৰাসন কৰি আমাৰ মাটি নাইকিয়া কৰে, আমাৰ অসমৰ ভূমিহীনসকলে ওচৰৰ চুবুৰীয়া ৰাজ্যৰ মাটিৰ পট্টা ল'ব লাগিব, ভোটাৰ লিষ্টত নাম ভৰাব লাগিব, সা সুবিধা ল'ব লাগিব। মহোদয়, নট মোৰ দেন ওৱান চাৰ্চ মোশ্যন আমি আজি এটাই দিছোঁ, নট মোৰ দেন ওৱান মেটাৰ। অকল মিজোৰামৰ এই পাৰ্টিকুলাৰলি যি 164 কিলোমিটাৰ আমাৰ লগত বৰ্ডাৰ আছে, তাৰ ভিতৰত মনমিত, কলাশিব আৰু আইজল, তাৰ আমি এই কলাশিব সকল ভূমিহীনক উচ্ছেদ কৰিছে, ভাল কথা। তেওঁলোকৰ তাৰ বদলি আমি মাটি দিব লাগিব, যদি চৰকাৰী মাটিত তেওঁলোক ৰৈ আছে। আজি বিভিন্ন অঞ্চলত হৈছে বটদ্ৰৱাকে আদি কৰি, কিন্তু তেখেতসকলে ক'ত যাব আমাৰ যদি মাটিয়ে নাথাকে। সেই গতিকে আমাৰ মাটি অন্য ৰাজ্যবিলাকে আমাৰ কিবা মনোভাৱৰ বাবে লৈ ল'ব বিচাৰিছে। আৰু অন্য কথালৈ নাযাওঁ মহোদয়, মেঘালয়ৰ কথা এষাৰ ক'ব বিচাৰোঁ। মেঘালয় হাইকোৰ্টে আমাৰ যিখিনি চুক্তি হৈছিল সেইখিনি ষ্টে অৰ্ডাৰ দিছে বুলি শুনিছোঁ। সেই গতিকে এই কথাখিনি আমাৰ সদ্যহতে আমি মিজোৰামৰ বিষয়টোৱে আলোচনা কৰিবলৈ আপুনি অনুমতি দিব বুলি আশা কৰিছোঁ, যিহেতু অল ক্ৰাইটেৰিয়াজ মিট কৰে বুলি আমি ধাৰিছোঁ। বিৰোধী দলৰ দলপতি ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিম। তেখেতে ভাষণত ক'লে যিহেতু উচ্ছেদটো কালিৰ উচ্ছেদটো ভাল হৈছে বুলি কৈছে, তেখেতে কৈছে উচ্ছেদটো ভাল হৈছে, তাৰ লগতে বৰদোৱাৰ উচ্ছেদ কৈছে। কোৱাটো মই কোৱাৰ কথা ৰেকৰ্ড এইটো ইণ্টাৰপ্ৰেশ্যন কাইণ্ডলি ৰেকৰ্ড চেক কৰি ল'ব। মই উচ্ছেদ আপুনি কৈছে উচ্ছেদটো হৈছে ভাল হৈছে, উচ্ছেদ য'ত য'ত হ'ব ভাল হৈছে বুলি
হৈছে সেই কথাটো নিয়ম নহয় আজি আপোনালোকে চাওক অধ্যক্ষ মহোদয় এটা কথা কৈছে যে অসমৰ চৰকাৰী স্কুল দখল কৰি মিজোৰামে স্কুল কৰিছে গুৰুত্বপূৰ্ণ সেই কথাটো আৰ্জেণ্ট সেই কথাটো অতি ইম্পৰ্টেণ্ট এই কথাটো আমাৰ বিভিন্ন এটা মই নোট কৰিব দিছো যি কথা উত্থাপন কৰিছে চৰকাৰৰ পক্ষৰ মতে এইটো ইম্পৰ্টেণ্ট হয়নে নহয় সেইটোহে এডমিছিবিলিটিৰ ওপৰত ক'ব চৰকাৰৰ মতে এইটো বাকী কামবিলাক বাদ দি আমাৰ মাটি যে চৰকাৰে বেলেগ এখন চৰকাৰে যে স্কুল কৰিছে সেইটো ইম্পৰ্টেণ্ট হয়নে নহয় সেইটোৰ ওপৰতহে আপোনাৰ এটা বিতৰ্ক হৈ অধ্যক্ষ ৰায় দিব মন্ত্ৰী মহোদয়ে ৰেছপন্ড দিব মই আগতে ক'লো আমাৰ নেক্সট যেতিয়া ডিভাইড আহিব তেওঁ কৈছে যে আগৰ অসম গণ পৰিষদ চৰকাৰে বটদ্ৰৱাত মাটি সংস্থাপন কৰা বুলি কাকতত আহিছে দিগেন বৰা ডাঙৰীয়াই সংস্থাপন কৰিছিল এখন চৰকাৰে আন এখন চৰকাৰে সেই আইনটো সংশোধন নকৰি সেই সংস্থাপিত কৰা মানুহকেইটাক বটদ্ৰৱাত যিটো কৰিছে বেদখল কৰিব পাৰে নোৱাৰে সেইটোকে প্ৰশ্ন কৰিছে সেইকেইটাৰে উত্তৰ দিব গতিকে মই এডমিছিবিলিটিৰ ওপৰত যিটো কথা আহিছে স্পেচিফিকেলি আমাৰ পৰা কৰা হৈছে আজি চৰকাৰ পক্ষৰ পৰা ক'ব তাৰপিছত চৰকাৰৰ সহযোগী দলৰ এখন সেই সময় বিধায়কৰ কাগজ মই আপোনাক দিছোঁ ইয়াত লিখা আছে যে তাত উচ্ছেদিতসকলক ৰাখিব লাগে অনাৰেবল হাউচ মই আগতে ক'লোঁ এই গোটেই বিষয়টো মই চাইছোঁ যিটোৰ ওপৰত মানে সভা স্থগিত প্ৰস্তাৱ ইয়াত দাঙি ধৰিছে কিন্তু মই কৈছোঁ কি বিষয়টো গুৰুত্বপূৰ্ণ আৰু সেই বিষয়টো গুৰুত্ব সহকাৰে লৈছোঁ কিন্তু এটা কথাই মাত্ৰ মই কৈছোঁ কি এই বিষয়টো আমি অন্য শিতানতো আলোচনা কৰিব পাৰিম এইটো আলোচনা কৰিবৰ কাৰণে 0 আছে 301 আছে 54 আছে আৰু যদি লেণ্ড এণ্ড ৰেভিনিউ ডিপাৰ্টমেণ্টৰ এতিয়া কাৰ্ডমোচন আহিব ছাপ'জ তাতেও এটা ৰেফাৰেঞ্চত আহি যাব বা অন্যান্য আৰু তেনেকুৱা ধৰণৰ কিবা সুবিধা থাকিব পাৰে য'ত আমি অলপ শ্বৰ্ট ডিউৰেশ্যন ইয়াৰ ওপৰত ডিছকাশ্যন আৰু চৰকাৰৰ পৰা সেইটোৰ ওপৰত মানে কি ধৰণৰ ব্যৱস্থা ল'ব পাৰে এই গোটেই বিষয়টো শুনাৰ পিছত তেনেকুৱা এটা আমি বিধানসভাত আলোচনা কৰিব পাৰোঁ মাত্ৰ মোৰ কথাটো হ'ল কি সেইটোৰ কাৰণে আমি গোটেই কাৰ্যসূচী স্থগিত ৰাখি ফালে অকল এইটোৰ ওপৰত আমি আলোচনা কৰা সেইটোৰ ক্ষেত্ৰতহে নাই ৰুল প্ৰচিডিউৰত চাই ফালে মই এইটো কৈছোঁ এইখিনি হৈছে আৰু মই যিখিনি কথা ইয়াত এল'পিয়ে ৰ'ব না এল'পিয়ে যিখিনি কথা প্লিজ যিখিনি কথা এল'পিয়ে ইয়াত দাঙি ধৰিলে আপুনি মই এল'পি কথা কৈ আছোঁ আপুনি ডিষ্টাৰ্ব কিয় কৰি থাকে কথাটো শুনক মই স্পীকাৰে কৈ আছোঁ থিয় হয় বহকচোন স্পীকাৰৰ লগত আৰ্গুমেণ্ট নকৰে নহয় অনাৰেবল এল'পিয়ে যিখিনি কথা ইয়াত উত্থাপন কৰিছে ইয়াৰ এডমিছিবিলিটিৰ ওপৰত এই বিষয়টো গুৰুত্বপূৰ্ণ সেইটোৰ কাৰণে মই চৰকাৰক এই বিষয়টো গুৰুত্ব সহকাৰে লৈ ফালে এইটো চাবৰ কাৰণে মই হাউচত আজি মানে অনুৰোধ জনাইছোঁ মই ইতিমধ্যে কৈছোঁ যে এই বিষয়ে আপোনালোক অন্য ডিভাইচত মই আৰ্গুমেণ্ট হৈ থাকিব নালাগে ইতিমধ্যে এবাৰ কৈছোঁৱে মই আৰু অন্য ডিভাইচত আনক ডেফিনেটলি আমি ভালকৈ আলোচনা কৰিম 301 বা 54ত আপোনালোকে আনিব বা প্ৰশ্নোত্তৰ শিতানো থাকিব সীমান্ত উন্নয়ন বিভাগৰ প্ৰশ্নোত্তৰ শিতানো থাকিব তাত আমি চিৰিয়াছলি ডিছকাশ্যন কৰিম ঠিক আছে হ'ব থেংক ইউ হৈছে অত্যন্ত গুৰুত্বপূৰ্ণ অসমৰ মাটি বাৰম্বাৰ বহিৰাজ্যই অলৰেডি বিষয়টো উত্থাপন হ'ল আৰু মই স্পীকাৰ চেয়াৰৰ পৰা চৰকাৰক এইটো আলোচনা হ'বলৈ দিব এইটো বিষয়ত এইটো আলোচনা চাবৰ কাৰণে অনুৰোধ জনাইছোঁ এতিয়া কাৰ্য উপদেষ্টা সমিতিৰ প্ৰতিবেদন অসম বিধানসভাৰ প্ৰক্ৰিয়া আৰু কাৰ্য পৰিচালনাৰ নিয়মাৱলীৰ নিয়ম 230ৰ অধীনত অসম বিধানসভাৰ প্ৰক্ৰিয়া আৰু কাৰ্য পৰিচালনা নিয়মাৱলীৰ নিয়ম 230ৰ অধীনত অসম বিধানসভাৰ কাৰ্য উপদেষ্টা কমিটিৰ এখন সভা যোৱা 19/12/2022 তাৰিখে আবেলি 5 বজাত অধ্যক্ষৰ কাৰ্যালয়ত সভাকক্ষত 2022 চনৰ শীতকালীন অধিৱেশনৰ খচৰা দিন পঞ্জীখন আৰু বেলটৰ তাৰিখ আৰু প্ৰশ্নসমূহৰ জাননী প্ৰাপ্তিৰ অন্তিম তাৰিখৰ তালিকাখন চূড়ান্ত কৰাৰ বাবে অনুষ্ঠিত হয় অধিৱেশন 20 ডিচেম্বৰ 2022 তাৰিখৰ পৰা 24 ডিচেম্বৰ 2022
তাৰিখলৈ মুঠ 5 দিন কৰ্মদিন চৰকাৰী কাৰ্যসূচীৰ বাবে নিৰ্ধাৰণ কৰা হয় যদিও অহা 23 ডিচেম্বৰ তাৰিখে ৰাতিপুৱা বেচৰকাৰী সদস্য কাৰ্যসূচী আৰু আবেলি চৰকাৰী কাৰ্যসূচীৰ বাবে ধাৰ্য কৰা হয়। লগতে মৃত্যুৰ প্ৰসংগত মানে তালিকাখন সবাই অনুমোদন জনায়। অহা 21 ডিচেম্বৰ 2022 তাৰিখৰ সদনত পৰিপূৰক বিনিয়োজনৰ তালিকা উপস্থাপন কৰি অহা 23 ডিচেম্বৰ তাৰিখে আবেলি মঞ্জুৰী সম্পৰ্কত দাবীসমূহ ভোটদানৰ বাবে লোৱা হ'ব আৰু অসম বিনিয়োজন বিধেয়কখন উপস্থাপন বিবেচনা আৰু পাৰিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। লগতে সমিতিয়ে অহা 24 ডিচেম্বৰ 2022 তাৰিখে সদনত উত্থাপিত হোৱা বিধেয়কসমূহ বিবেচনা আৰু পাৰিতকৰণৰ সিদ্ধান্ত গ্ৰহণ কৰে। ইয়াৰ উপৰিও সমিতিয়ে সিদ্ধান্ত গ্ৰহণ কৰে যে প্ৰশ্নটোৰ শিতানত এটা প্ৰশ্নৰ ক্ষেত্ৰত প্ৰশ্নকৰ্তা সদস্যজন আৰু এজন পৰিপূৰক প্ৰশ্নকৰ্তাই মুঠ 5 মিনিট সময়ৰ ভিতৰত প্ৰশ্নটো উত্থাপন কৰিব লাগিব আৰু শূন্যকালীন ঘণ্টা নিয়ম 54 নিয়ম 301ৰ অধীনত উত্থাপকে 5 মিনিট আৰু মন্ত্ৰীয়ে উত্তৰ দিয়াৰ বাবে 5 মিনিট সময় পাব। তদুপৰি সমিতিয়ে সিদ্ধান্ত গ্ৰহণ কৰে যে বিধেয়কখন উত্থাপনৰ পাছত ৭১ নিয়ম অধীনত সদস্যসকলে সাধাৰণ আলোচনা কৰাৰ সুযোগ পাব। এই সময়সীমাৰ নিয়ম ইমান অধীনত কোনো সংশোধনী প্ৰস্তাৱ উত্থাপন ব্যৱস্থা নাই। ইয়াৰ পিছত বিধেয়কখন বিবেচনাৰ বাবে লোৱা হ'ব আৰু লগে লগে বিধেয়কখন দফাই দফাই থাকি ইয়াৰ পিছত বিধেয়কখন প্ৰতিবেদনৰ বাবে উত্থাপন কৰিব। আশা কৰোঁ এই প্ৰতিবেদনৰ ওপৰত মাননীয় সদনৰ অনুমতি আছে। এতিয়া ঘোষণা অসম বিধানসভা প্ৰক্ৰিয়া আৰু কাৰ্য পৰিচালনা নিয়মাৱলীৰ নিয়ম 9ৰ অধীনত 9(1)ৰ অধীনত পঞ্চদশ অসম বিধানসভাৰ শীতকালীন অধিৱেশন পৰিচালনা কৰিবৰ বাবে নিম্নলিখিত মাননীয় সদস্য কেইগৰাকী সভাপতি হিচাপে মনোনীত কৰা হয়: শ্ৰী ৰমেন্দ্ৰ নাৰায়ণ কলিতা, শ্ৰী ৰকিবুল হুছেইন, শ্ৰী বিদ্যা সিং ইংলাং, শ্ৰী আমিনুল ইছলাম। এতিয়া ৰুল 54 শ্ৰী তেৰছ গোৱালা। হ'ব হৈছে এইটো অলৰেডি হাউচত মই নাকচ কৰিছোঁ। নাই এইটো মই নাকচ কৰিছোঁ, হৈ গ'ল আৰু এইটোৱেই প্ৰক্ৰিয়া। তেৰছ গোৱালা প্লিজ চাইলেণ্ট। নিজৰ আসন গ্ৰহণ কৰক। নিজৰ আসন গ্ৰহণ কৰক। নিজৰ আসন গ্ৰহণ কৰক। নিজৰ আসন গ্ৰহণ কৰিব। নিজৰ আসন গ্ৰহণ কৰিব। নিজৰ আসন গ্ৰহণ কৰিব। হেল্ল' আজি আমাক এটা গুৰুত্বপূৰ্ণ বিষয় আৰ্জেণ্ট মেটাৰ এইটো জনসাধাৰণৰ লগত জড়িত এইটো আমাক আলোচনা কৰিব নিদিয়াৰ কাৰণে আমি আজি সদন কক্ষ ত্যাগ কৰিছো। শ্ৰী তেৰছ গড়ৰ আৰম্ভণিৰ পৰা হেল্ল' মাইক 54 শ্ৰী তেৰছ গোৱালা। অধ্যক্ষ মহোদয় প্লিজ ৱাক আউট কৰিছে। ৱাক আউট কৰাৰ পিছত কিয় কৈ থাকে ইয়াতে? আপুনি বহক ন, কমলক্ষ আপুনি বহক, বহি ফালে কৈ থাকক। শিষ্টাচাৰটো চবে মানি চলিব লাগে। অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় অসম বিধানসভাৰ প্ৰক্ৰিয়া আৰু কাৰ্য পৰিচালনাৰ নিয়মাৱলীৰ 54 নিয়মৰ অধীনত 2022 চনৰ 1 ডিচেম্বৰ তাৰিখৰ অসমীয়া প্ৰতিদিন কাকতত প্ৰকাশিত প্ৰসূতিৰ মৃত্যুত দেশৰ শীৰ্ষত অসম শীৰ্ষক বাতৰিটোৰ প্ৰতি স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ মাননীয় মন্ত্ৰীৰ মনোযোগ আকৰ্ষণ কৰিবলৈ দিয়াৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ। অধ্যক্ষ মহোদয়, আমি প্ৰত্যেকে একোগৰাকী সন্তান আৰু মাতৃগৰ্ভৰ পৰা জন্ম লৈছোঁ আৰু যোৱা 1 ডিচেম্বৰ তাৰিখে আটাইতকৈ দুখজনক খবৰটো প্ৰকাশ পাইছিল অসমীয়া প্ৰতিদিন কাকতত যে ভাৰতবৰ্ষৰ ভিতৰত প্ৰসূতিৰ মৃত্যুত অসম শীৰ্ষত
এই ৰেকৰ্ডটো আমাৰ কাৰণে অতি দুৰ্ভাগ্যজনক। আমি কেতিয়াও নিবিচাৰোঁ যে আমাৰ প্ৰসূতি মাতৃ বা সমাজৰ কোনোবা মাতৃ অকাল মৃত্যুত তেওঁ সাৱটি ল'ব লগা হ'ব পাৰে বা লয়, এইটো কেতিয়াও আমাৰ কাৰণে গ্ৰহণযোগ্য হ'ব নোৱাৰে। ইতিমধ্যে যোৱা বছৰ লোকসভাত স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ মাননীয় ৰাজ্যিক মন্ত্ৰীয়ে ডাঙৰীয়াই দাখিল কৰা এক প্ৰতিবেদনতো আমি দেখিছোঁ যে অসম শীৰ্ষত, এইটো কেতিয়াও আমাৰ কাৰণে ভাল লক্ষণ নহয়। আৰু এইকাৰণে মই মাননীয় উপাধ্যক্ষৰ জৰিয়তে মন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাব বিচাৰিছোঁ যে এই যে প্ৰসূতি মৃত্যু, অকাল মৃত্যুৰ যদি আমি ৰোধ কৰিব নোৱাৰোঁ, তেতিয়াহ'লে হয়তো এটা প্ৰজন্ম শেষ হৈ যোৱাৰ সম্ভাৱনা আছে। প্ৰসূতি মানে মা, আৰু মাৰ অকাল মৃত্যু যদি আমি সন্তানসকলে আমি নীৰৱে চাই থাকোঁ বা কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰোঁ, তেতিয়াহ'লে নিশ্চয় এইটো ঈশ্বৰৰ আমাক ক্ষমা নকৰিব। ৰাষ্ট্ৰসংঘইও ইতিমধ্যেই ছাষ্টেইনেবল যি ডেভেলপমেণ্ট গ'ল ৰাখিছে, তাতো ইয়াৰ প্ৰসূতিৰ মৃত্যুৰ সংখ্যা কমাবৰ কাৰণে বা ইয়াৰ 70% ইতিমধ্যে নিৰ্ধাৰণ কৰিছে। আৰু আমি দেখিছোঁ যে সমান্তৰালভাৱে ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যত, বিশেষকৈ কেৰেলা, মহাৰাষ্ট্ৰ, তেলেংগানা এনেকৈ ৰাজ্যবিলাকত কিন্তু যথেষ্ট সফল হৈছে প্ৰসূতি মৃত্যুৰ ৰোধ কৰাৰ ক্ষেত্ৰত। আৰু সৰ্বভাৰতীয় পৰ্যায়ত প্ৰসূতি মৃত্যুৰ অনুপাত ক্ৰমান্বয়ে কমি আহিছে বুলি ইতিমধ্যে লোকসভাৰ ডাটাত কৈছে, তথ্যত কৈছে। কিন্তু অসমত ইয়াৰ সংখ্যা যি ধৰণে কমিব লাগিছিল এতিয়াও কমিব পৰা নাই। আৰু মই যিখিনি ডাটা পাইছোঁ তাত দেখিছোঁ যে এই যে প্ৰসূতি মৃত্যুৰ সংখ্যা আটাইতকৈ বেছি হৈছে চাহ বাগিচা অঞ্চলত। চাহ বাগিচা অঞ্চলত আটাইতকৈ বেছি হৈছে দুলীয়াজান বিধানসভা সমষ্টিৰ এখন চাহ বাগিচা, বালিজান চাহ বাগিচা। মই এটা ডাটা কালেকশ্যন কৰোঁতে গম পালোঁ, যেতিয়া বিধৱা পেঞ্চনৰ ডাটাটো লৈছিলোঁ, এইখন চাহ বাগিচাত ইমানেই বিধৱা মহিলা আছে, ইমানেই বিধৱা মহিলা আছে যে এইটো কিন্তু আমি কল্পনা কৰিব নোৱাৰোঁ। আৰু এইকাৰণে মই ভাবোঁ যে চৰকাৰে হয় ব্যৱস্থা গ্ৰহণ কৰিছে, কিন্তু এই ব্যৱস্থাবিলাক আমি তৃণমূল পৰ্যায়ত লৈ যাব পাৰিলোঁ নে নাই। আৰু মোৰ দৃষ্টিভংগীত যিখিনি আছে, যিহেতু ময়ো এই সমাজৰ পৰা আছোঁ আৰু মই দেখিছোঁ যে চাহ জনগোষ্ঠী সমাজত প্ৰায় 100টামান জাতিগোষ্ঠী সম্প্ৰদায়ৰ সমাজবিলাক আছে। তেওঁলোকে সমাজত সংস্কাৰৰ কাৰণে কাম কৰি আছে, এনেকুৱা ধৰণৰ বিষয়বিলাকত তেওঁলোকে আলোচনা কৰিছে। কিন্তু আমি চৰকাৰৰ লগত কোনোদিন এইবিলাক কথা আলোচনা কৰা নাই বা বিভাগত এনেকুৱা ধৰণৰ কোনোদিন ব্যৱস্থা লোৱা নাই। এইকাৰণে মই আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনাম যে এইটো এটা চেঞ্চিটিভ বিষয়, এইটো কোনো এটা গোষ্ঠী নহয়, কিন্তু এগৰাকী মাতৃৰ অকাল মৃত্যু বা এগৰাকী প্ৰসূতিৰ অকাল মৃত্যু, যিহেতু আমি সকলোৱে মিলি ইয়াৰ ৰোধ কৰাৰ কাৰণে ব্যৱস্থা ল'ব লাগে। চাহ বাগিচা লাইনবিলাকত এতিয়াও চুলাই মদৰ ব্যৱসায় ইমান বেছিকৈ হৈ আছে, ইয়াত আবকাৰী বিভাগ কোনো ধৰণৰ ব্যৱস্থা নলয়। ইয়াত যেতিয়া প্ৰশাসনক কোৱা হয়, তেতিয়া তেওঁলোকৰ লগত পইচা পাতি লৈ তেওঁলোকক আকৌ ব্যৱসায় কৰিবলৈ তেওঁলোকক উৎসাহ দিয়া হয়। এইটো মই কৈছোঁ, মই যিহেতু এই সমাজৰ পৰা আহিছোঁ আৰু মই জানো এই কথাটো। আৰু এইকাৰণে মই চৰকাৰক অনুৰোধ জনাম যে চাহ বাগিচা অঞ্চলতবিলাকত যিবিলাক অবৈধ চুলাই মদৰ ব্যৱসায় চলি আছে, এইবিলাক বন্ধ কৰিবই লাগিব। আৰু যদি নকৰে তেতিয়াহ'লে কিন্তু এনেকুৱা ব্যৱস্থা কেতিয়াও সফল নহ'ব। ইয়াৰ উপৰিও আমাৰ সমাজত বিশেষকৈ কম বয়সত বিয়া বাৰু এতিয়াও চলি আছে। আৰু এইটো যিহেতু চৰকাৰী ব্যৱস্থা ইয়াক নিয়ন্ত্ৰণ কৰিব নোৱাৰে বা ৰোধ কৰিব নোৱাৰে, তাৰ কাৰণে সমাজ ইয়াত ইনভলভমেণ্ট হ'বই লাগিব। আৰু সমাজবিলাক যেতিয়া ইয়াত ইনভলভমেণ্ট হ'ব, তেতিয়া চৰকাৰ আৰু সমাজবিলাকৰ যেতিয়া একেলগে ইয়াত এটা জইণ্ট আমি পদক্ষেপ গ্ৰহণ কৰিম, তেতিয়া মই ভাবোঁ যে নিশ্চয় আমি নিয়ন্ত্ৰণ কৰাটো অলপ সফলতা লাভ কৰিব পাৰিম। আৰু এইকাৰণে মই ভাবোঁ যে চাহ বাগিচা অঞ্চলত এই ধৰণে যে অকাল মাতৃ মৃত্যুৰ সংখ্যাটো অত্যাধিক আছে, সমগ্ৰ অসমৰ যিটো ৰেট আছে বা ৰেচিঅ' আছে, তাৰ তুলনাত মই ভাবোঁ যে চাহ বাগিচাৰ ক্ষেত্ৰত আটাইতকৈ বেছি আছে। ইতিমধ্যে স্বাস্থ্য বিভাগৰ কেইবাটাও ৰিপৰ্টত দেখিছোঁ। আৰু এইকাৰণে মই ভাবোঁ
সদনৰ মজিয়াত ৰুল 54ৰ জৰিয়তে আমাৰ মাননীয় বিধায়ক তেৰছ গোৱালা ডাঙৰীয়াই উত্থাপন কৰিছে আৰু আপোনালোক অধ্যক্ষ মহোদয়ে এইটো আলোচনাৰ কাৰণে অনুমতি দিয়াৰ কাৰণে মই ধন্যবাদ জনাইছোঁ। তেখেতৰ বক্তব্যত কেইটামান ভাল পৰামৰ্শ দিছে, সেই পৰামৰ্শকেইটা আমি কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত তেখেতকে ধৰি তেখেতসকলৰ মহাসংঘৰ কথা কৈছে, আমি আলোচনা কৰিম। এই গোটেই বিষয়টো যেনেধৰণে প্ৰকাশ পাইছে ঠিক তেনেধৰণে গোটেই বিষয়টো নহয়, কাৰণ ইয়াত যেতিয়া ইয়াত কৈছে কাকততে এইখনতে যে দেশৰ মহাপঞ্জীয়কৰ কাৰ্যালয়ে প্ৰকাশ কৰা প্ৰতিবেদন ৰাজ্যৰ স্বাস্থ্য খণ্ডৰ শোচনীয় অৱস্থা। গতিকে এই গোটেই বিষয়টো দুটা অনুষ্ঠানে কৰে, ৰেজিষ্ট্ৰাৰ জেনেৰেল অফ ইণ্ডিয়া RGI আৰু আমাৰ চেন্সাছ কমিশ্যনাৰ। ইয়াৰ তেওঁলোকে যিটো মানে চেম্পল ৰেজিষ্টাৰ ছিষ্টেম SRS চেম্পল ৰেজিষ্টাৰ ছিষ্টেমৰে এই ডাটাবিলাক সংগ্ৰহ কৰে। এই ডাটাবিলাক সংগ্ৰহ কেনেকৈ কৰে যে এই যিটো কথা ইয়াত দিছে যে তেওঁলোকে বিভিন্ন ঠাই মিলি 1 লাখ ঠিক তেনেধৰণৰ মানে লাইফ বাৰ্থ যাৰ জন্মৰ পিছত মৃত্যু হোৱা নাই তেনেকুৱা যাৰ মানে তেনেকুৱা ধৰণৰ চেম্পল যেতিয়া 1 লাখ সংগ্ৰহ কৰে, 1 লাখৰ ওপৰত এই এছেছমেণ্টটো হয়। 1 লাখটো এনেকুৱা নহয় যে সকলোৰে কৰি আছে। এইটো ছাৰ্ভেৰ নিয়মটো এনেকুৱা যে আমাৰ ইয়াত যিখিনি এতিয়া প্ৰকাশ পাইছে, যদিও 2022ত প্ৰকাশ পাইছে, এইটো আচলতে 2018 to 2020, 2018, 2019, 2020 তিনি বছৰত 1 লাখ এনেধৰণৰ লোকৰ চেম্পল ছাৰ্ভে কৰা হৈছে। তাৰ পিছত এই 1 লাখ চেম্পলৰ পৰা এইটো ডাটা সংগ্ৰহ কৰা হৈছে। এতিয়া আজিৰ সময়ৰ কথাটো ওলাবলৈ অকণমান পলম হ'ব। এই গোটেই বিষয়টোত অৱশ্যে এটা কথা আমি ক'ব লাগিব, এই যোৱা মাৰ্চ এপ্ৰিলৰ পৰা ক'ভিডটো কমিছে। ঠিক তাৰপিছতে আমি মুখামুখিকৈ সভা সমিতি আলোচনা চব কৰিব পৰা হৈছোঁ। এতিয়া এইবিলাক নিৰাময় কৰিবৰ কাৰণে আমি এতিয়া যোৱা মে' জুনৰ পৰা ধৰি প্ৰতিটো মাহত একোখনকৈ স্বাস্থ্য মন্থন আমি মানে অনুষ্ঠিত কৰিছোঁ, বিশেষকৈ এই MMR IMRৰ ওপৰত। আৰু তাত সকলোকে আমি ডিষ্ট্ৰিক্টৰ জইণ্ট ডাইৰেক্টৰৰ পৰা ধৰি DPMৰ পৰা ধৰি তাৰ যিবিলাক আমাৰ ব্লক লেভেললৈকে সকলোকে মাতি অনা হৈছে। এটা এটাকৈ তেওঁলোকৰ প্ৰতিখন ডিষ্ট্ৰিক্ট প্ৰতিটো ব্লকৰ কি সমস্যা আছে আমি আলোচনা কৰা হৈছে। আলোচনা কৰি এইকেইদিনত আমি সুফল পাইছোঁ মানে আমাৰ যোৱা সময়ছোৱাতকৈ এতিয়া যথেষ্টখিনি কমিছে মানে 35%লৈকে আমি দেখিছোঁ কম হৈছে। তাৰমানে 2022ৰ মে' টু নৱেম্বৰ যদি আমি চাওঁ, ইয়াৰ আগতে 2021ৰ মে' টু নৱেম্বৰলৈ আছিল, মে' মাহৰ পৰা নৱেম্বৰ মাহলৈ আছিল 526। এতিয়া এইবাৰ মে'ৰ পৰা নৱেম্বৰলৈ চালে আমাৰ 342। তাৰমানে এইখিনি মেজাৰ লোৱাৰ পিছত যথেষ্টখিনি কমিছে আৰু এইটো 35% কমিছে। আৰু অকল যদি আমি চাহ বাগিচা অঞ্চলটো চাওঁ, ষ্টেট এভাৰেজ 35%, কিন্তু অকল চাহ বাগিচাটো চালে তাত 30% কমিছে। এতিয়া চাহ বাগিচাৰ ক্ষেত্ৰত কিছু বিশেষ ব্যৱস্থা ল'ব লগা হৈছে। আগৰ চাহ বাগিচাত কি আছিল যে আমাৰ যিসকল গৰ্ভৱতী মহিলা, তেখেতসকলৰ ক্ষেত্ৰত বাগিচাৰ কোম্পানীৰ কোনো ছুটিৰ কথা নাছিল।
কিন্তু আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্বাস্থ্যমন্ত্ৰী থকাৰ পৰাই কিছু ব্যৱস্থা গ্ৰহণ কৰিছে যাতে তেওঁলোকৰ 12,000 টকা তেওঁলোকক দিয়া হৈছে যাতে তেওঁলোকে ছুটি লৈ সেই সময়ছোৱা থাকিব পাৰে আৰু তেওঁলোকৰ যাতে এই ক্ষেত্ৰত কোনো অসুবিধাৰ সৃষ্টি নহয়। আগৰ এনেকুৱা আছিল যে পাত ছিঙি থাকে গধূলি আহি সন্তান জন্ম হৈছে, এনেকুৱা দিন আছিল। এতিয়া আমি 12,000 টকা দিছোঁ যে তেওঁলোকে যাতে সেইখিনি কামৰ সলনি তেওঁলোকে চাহ বাগিচাত এই গৰ্ভৱতী মহিলাই এটা হেৰি পায়, সকাহ পায়। ঠিক তেনেধৰণে আগতে আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ মেটাৰ্নিটি লিভ আছিল কিমান দিন? 180 দিন, কি মানে 3 মাহ। এতিয়া 6 মাহলৈ বৃদ্ধি কৰি দিছে নহয়। গতিকে সকলো ক্ষেত্ৰতে অকল বাগিচাত বুলিয়ে নহয় বা জেনেৰেল হেৰিৰ কাৰণে নহয়, এইখিনি কাম আমাৰ চৰকাৰখনে হাতত লৈছে। আৰু এতিয়া 180খন আমাৰ মোবাইল মেডিকেল ইউনিট আছে। 180খনৰ 80খনেই আমি বাগিচাত দিছোঁ, 100খনহে বাকী ৰাজ্যখনত দিছোঁ যে বাগিচাত যাতে এই কথাটোৰ কোনো বিশেষ কোনো যাতে অসুবিধা নাপায়। আৰু মানে প্ৰতি মাহতে আমি একোটাকৈ স্বাস্থ্য শিবিৰ আৰু এতিয়া স্বাস্থ্য শিবিৰত আমি শেহতীয়াভাৱে প্ৰায় 1 লাখ লোকৰ তাত স্বাস্থ্য শিবিৰত যাওঁতে এনেকুৱা নহয় যে সাধাৰণ ডাক্তৰ গৈছে, স্পেচিয়েলিষ্ট দিয়া হৈছে যাতে তেওঁলোকে বিভিন্ন ধৰণে তাত যিখিনি কেছ ওলায় সেইখিনি পিক আপ কৰি আমি ডিষ্ট্ৰিক্ট হস্পিটেল, মেডিকেল হস্পিটেল যোন জেগালৈকে লৈ আহিব লাগে আমি লৈ আহিবলৈ ঠিক কৰিছোঁ। গতিকে সেইকাৰণে এতিয়া আমাৰ যথেষ্টখিনি এই দিনখিনিৰ ভিতৰত কমিছে, ডাটা আমি পাইছোঁ। গতিকে এইখিনি কমাৰ কাৰণে আমাৰ আমি ভাবিছোঁ যে আৰু আমি যিখিনি ব্যৱস্থা গ্ৰহণ কৰা হৈছে বা ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আৰু চাহ বাগিচাত আমি এটা চেষ্টা কৰিছোঁ, আশা কৰ্মী যিসকল এনেকুৱা হয় যে ওচৰ গাঁৱৰ আশা কৰ্মীগৰাকীয়ে চাহ বাগিচাৰ ভিতৰত পৰেগৈ। এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক পৰামৰ্শ দিছে যে চাহ বাগিচাৰ আশা কৰ্মী যাতে আমি ঠিক কৰোঁ, তেওঁলোকে নিজৰ ভাষাত কথাত যাতে কথা বতৰা পাতি তেওঁলোকক কনভিন্স কৰিব পাৰে। গতিকে এই প্ৰক্ৰিয়াটোলৈ আমি এতিয়া আহিছোঁ যাতে বাগিচাত বহুত এলেকা মিলি যাতে এগৰাকী আশাকৰ্মী নহয় আৰু বাগিচাৰ ভিতৰৰ লাইনৰ মানুহেই যাতে আমি আশাকৰ্মী এপইণ্টমেণ্ট কৰিব পাৰোঁ যাতে তেওঁলোকৰ মাজত এইখিনি চোৱা চিতা কৰিব পাৰে। এতিয়া হস্পিটেলৰ ক্ষেত্ৰত যিখিনি আমাৰ সময় দিব, সময় শেষ হৈছে, সময় দিব। মইতো চমুৱাই কৈ দিব পাৰোঁ, কিন্তু কথা বহুত আছিল, কথাখিনি অকণমান এই বিষয়টো খুব চলি থাকে। সেইকাৰণে যদি প্ৰয়োজন আছে মই ক'বলৈও আছোঁ। ঠিক আছে, এতিয়া কথা হ'ল কি, চাহ বাগিচাৰ ক্ষেত্ৰত আমি যিকেইখন এতিয়া ATCৰ বাগিচা আছিল তাত একোখনকৈ হস্পিটেল আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইটো আৰম্ভ কৰিছিলে আৰু সেই হস্পিটেলখন আমি লাহে লাহে কাৰ্যক্ষম হৈছে। বাগিচাৰ হস্পিটেলতো আমি দেখিছে যে তেওঁলোকৰ ঔষধ পাতি চব কোম্পানীয়ে যদিও চলায় আটাইখিনি আমাৰ ইয়াৰ পৰা দিয়া হৈছে। মানে স্বাস্থ্য খণ্ডটোত টি প্লেণ্টেশ্যন একমতে যদিও বাগিচাৰ কোম্পানীৰ কাম, চৰকাৰে ইয়াৰ বহুত কামৰ অংশীদাৰ এতিয়া হৈছে, প্ৰায়খিনি কামৰে অংশীদাৰ হৈছে আৰু অংশীদাৰ হৈ বাগিচাৰ ক্ষেত্ৰত এটা বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। এতিয়া আমি আপোনালোকে শুনিলে ভাল পাব যে এগৰাকী নতুন দম্পতি বিয়া হোৱাৰ আৰম্ভণিতেই, বিয়া হোৱাৰ পিছতেই আশাকৰ্মীয়ে গৈ লগ পায়, ANMে গৈ লগ পায় তেখেতসকলৰ পিছৰ প্লেনিঙৰ কথা খবৰ লয় আৰু খবৰ লৈ সেইমতে আমি কাম হাতত লওঁ আৰু কাম হাতত লৈ যেতিয়া সেইগৰাকী ব্যক্তি মহিলা প্ৰেগনেণ্ট হয় তেতিয়া আমি ঠিক কৰোঁ যে তেওঁৰ লগত আৰু দুগৰাকী প্ৰেগনেণ্ট মহিলা আৰু এগৰাকী লেক্টেটিং মাদাৰ, মানে জন্ম হোৱাৰ পিছত যাৰ স্তনপান হৈ আছে তেনে মহিলাক আমি লগাই দি এটা গ্ৰুপ কৰি দিওঁ।
এই গ্ৰুপটোত যাতে তেওঁলোকে প্ৰায়ে আলোচনাত বহে, ইজনে সিজনক গাইড কৰিব পাৰে, তাৰ ওপৰত যাতে আকৌ চৰকাৰীভাৱে যিসকল ইয়াৰ অভিজ্ঞ ব্যক্তি আছে তেওঁলোকে যাতে তেওঁলোকক গাইড কৰিব পাৰে। ঠিক তেনেধৰণে ঠিক কৰা হৈছে। আৰু জানে যে প্ৰতিটো সপ্তাহৰ বুধবাৰে আমি সদায় এটা হেৰি হিচাপে লৈ লৈছোঁ যে এইটো মানে দিন হিচাপে আমি ধাৰ্য কৰিছোঁ যাতে সেইদিনাখন গ্ৰাম্য স্বাস্থ্য অনাময় আৰু পুষ্টি দিৱস হিচাপে লওঁ সপ্তাহত এদিন, আৰু সেই দিনটোত যাতে সকলো মাতৃ আৰু শিশুৰ ক্ষেত্ৰত যিখিনি যোগাযোগ স্থাপন কৰিব লাগে কৰা হয়। প্ৰতি মাহৰ 9 তাৰিখে আমি ঠিক কৰোঁ যাতে তেওঁলোকক এইবিলাক আমি সুৰক্ষিত মাতৃত্ব আশ্বাসন, মাতৃত্ব সুৰক্ষিত হোৱাৰ কাৰণে যিখিনি কনচাল্ট কৰিব লাগে মাহে এদিন সেইটো লৈ অহা হৈছে। ঠিক তেনেধৰণে জননী সুৰক্ষা যোজনা, জননী শিশু সুৰক্ষা কাৰ্যক্ৰম আৰু ঠিক তেনেধৰণে আমি লক্ষ্য বুলি এটা আঁচনি স্থিৰ কৰা হৈছে। প্ৰধানমন্ত্ৰীৰ সুৰক্ষিত মাতৃত্ব অভিযান, প্ৰধানমন্ত্ৰীৰ তাৰপিছত এই এনেধৰণে আমি 7টা আঁচনি এনেধৰণে আমি চলাই আছোঁ। গতিকে এই কথাবিলাক খুব ক্ষিপ্ৰতাৰে কৰা হৈছে। খালি ক'ভিডৰ সময়ত অকণমান কথাটো পিছ পৰিছিল, কিন্তু ইয়াৰ কাৰণে যিখিনি টীকাকৰণৰ ব্যৱস্থা আছে এই টীকাকৰণৰ ব্যৱস্থাও আমি গৰ্ভৱতী মহিলাক আমি আৰম্ভ কৰিছোঁ। এইটো আমি দিয়াটো ঠিক কৰিছোঁ। যোৱা আমাৰ 15 তাৰিখে নহয়, যোৱা 16 তাৰিখে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই লখিমপুৰত ইয়াৰ উদ্বোধন কৰিছে। এতিয়া এসপ্তাহকৈ প্ৰতি মাহত লোৱা হৈছে বিশেষ টীকাকৰণ অভিযান, যাতে গৰ্ভৱতী মহিলা আৰু শিশুক যাতে আমি স্পেচিয়েলি যিখিনি ক'ভিডৰ টাইমত লেপছ হৈছিল সেইখিনি যাতে সম্পূৰ্ণ কৰিব পৰা যাব, তাৰ কাৰণে আমি সেই ব্যৱস্থা লোৱা হৈছে। আপুনি লিখিত হিচাপে মাননীয় সদস্যগৰাকীক দি দিব। আৰু মই তেখেতক আহ্বান জনাইছোঁ যে আমি ছ'চিয়েল ছেক্টৰক ইয়াত যদি ল'ব পাৰোঁ, তেখেতে যিটো পৰামৰ্শ দিছে তেখেতৰ লগত মই আলোচনা কৰিম যাতে তেখেতসকলৰ সহযোগিতাটো আমি কি পদ্ধতিৰে ল'ব পৰা যায়, হ'লে আমি বিশেষকৈ চাহ বাগিচাত আৰু এটা ডাঙৰ সকাহ পাম বুলি ভাবিছোঁ। ধন্যবাদ। থেংক ইউ। প্ৰসূতিৰ মৃত্যু হৈছে একচুৱেলি এইটো মাল্টিফেক্টৰিয়েল, বহুত ফেক্টৰ আছে। আপুনি এক্সপ্লেইন কৰি শেষ কৰিব নোৱাৰিব। সকলোৱে আমি চেষ্টা কৰিলে হয়তো এদিন প্ৰসূতিৰ মৃত্যুৰ সংখ্যা কমিব। আৰু মাননীয় মন্ত্ৰীগণ আৰু সদস্যসকল, যোৱাকালি BSCত এটা সিদ্ধান্ত লোৱা হৈছিলে যে 30154 ৰুল 50 যিখিনি আমাৰ ডিছকাশ্যন হ'ব, 5 মিনিট ফৰ দ্য মেম্বাৰ এণ্ড 5 মিনিট ফৰ দ্য মিনিষ্টাৰ টু আনচাৰ। গতিকে আপোনাক 5 মিনিট এক্সট্ৰাকৈ দিয়া হ'ল। এতিয়া কাৰ্যসূচী নম্বৰ 6, মাননীয় সদস্য শ্ৰী ৰমেন্দ্ৰ নাৰায়ণ কলিতা, 5 মিনিট আপুনি আপোনাৰ বক্তব্য ৰাখিব। মাননীয় অধ্যক্ষ মহোদয়, অসম বিধানসভাৰ প্ৰক্ৰিয়া আৰু কাৰ্যনিয়মাৱলীৰ 301ৰ অধীনত মই অসমীয়া প্ৰতিদিন কাকতত প্ৰকাশিত 23ৰ ভিতৰত কোটিটকীয়া আঁচনি সম্পূৰ্ণ কৰাৰ দাবী, এই বিষয়টো মই মাননীয় মন্ত্ৰীৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, গুৱাহাটী মহানগৰীত এটা গুৰুত্বপূৰ্ণ জ্বলন্ত সমস্যা আছে। সেই সমস্যাটো হৈছে খোৱা পানীৰ সমস্যা। গুৱাহাটী মহানগৰীত আজি 13 বছৰ আগতে 3টা আঁচনি লোৱা হৈছিল। এটা আঁচনি হৈছে দক্ষিণ পশ্চিম পানী যোগান আঁচনি, যিটো আঁচনি জৱাহৰলাল নেহেৰু নেশ্যনেল আৰ্বান ৰিনিউৱেল মিছনৰ জৰিয়তে প্ৰায় 390 কোটি টকাৰ আবণ্টন দিয়া হৈছিল। আৰু অন্য এটা আঁচনি আছিল দক্ষিণ মধ্য খোৱা পানী যোগান আঁচনি, যিটো আঁচনি জাইকাৰ দ্বাৰা লোৱা হৈছিল। সেই আঁচনিৰ বাবদ প্ৰায় 1400 কোটি টকা ধাৰ্য কৰা হৈছিল। আৰু এটা আঁচনি লোৱা হৈছিল, সেইটো হৈছে দক্ষিণ পূব খোৱা পানী যোগান আঁচনি, যিটোত 676 কোটি টকাৰ ধাৰ্য কৰা বুলি আমি জানিব পাৰিছোঁ।
এতিয়া মাননীয় উপাধ্যক্ষ মহোদয় 13 বছৰ অতিবাহিত হ'ল আৰু 13 বছৰ অতিবাহিত হোৱাৰ পিছতো আজিলৈকে দক্ষিণ পশ্চিম খোৱা পানী যোগান যিটো আঁচনি জৱাহৰলাল নেহেৰু নেশ্যনেল আৰ্বান ৰিনিউৱেল মিছনৰ জৰিয়তে লোৱা হৈছিল, আজিলৈকে সেই আঁচনিটো সম্পূৰ্ণ কৰিব পৰা নাই। এইটো 2009 চনত আৰম্ভ কৰা হৈছিল আৰু তাৰ পৰৱৰ্তী সময়ত জাইকাৰ দুয়োটা আঁচনি গ্ৰহণ কৰি সেই সময়তে আৰম্ভ কৰিছিল। এতিয়া মাননীয় উপাধ্যক্ষ মহোদয়, এই বিষয়টো মই বিগত 7টা বছৰে মই বিধানসভাত উত্থাপন কৰি আহিছোঁ। এতিয়া গুৱাহাটী জনসাধাৰণে এটুপি পানীৰ কাৰণে হাহাকাৰ কৰিবলগীয়া এটা অৱস্থাৰ সৃষ্টি হৈছে। আজি খৰাঙৰ কথা বাদেই বাৰিষাৰ সময়তো আজি গুৱাহাটীৰ প্ৰতিটো পৰিয়ালে আজি মাজনিশা উঠি তেওঁলোকে পাহাৰৰ মানুহ নামনিলৈ আহি পানী ল'বলগীয়া এটা অৱস্থাৰ সৃষ্টি হৈছে। আজি পাহাৰ অঞ্চলত আজি তেনেধৰণে গাড়ীৰ টেংকাৰ নাযায়, ৰাস্তা সৰু ৰাস্তাৰ অৱস্থা নাই। গতিকে আজি এনেধৰণে গুৱাহাটীবাসীৰ ৰাইজে আজি এনেধৰণে দিন অতিবাহিত কৰিব লগা হৈছে আৰু বিশেষভাৱে বিগত ৰাজ্য চৰকাৰে এই অৱস্থাৰ প্ৰতি লক্ষ্য ৰাখি মানুহৰ এই দুৰ্যোগটো আঁতৰাবৰ বাবে এনেধৰণৰ পৰিকল্পনা হাতত লৈছে। গতিকে মই যোৱা বিধানসভাৰ আগষ্ট মাহতো এই যিটো খোৱা পানী যোগানৰ আঁচনি এই বিষয়টো উত্থাপন কৰিছোঁ আৰু সেই সময়ত বিশেষভাৱে মাননীয় মন্ত্ৰী মহোদয়ে এই ক্ষেত্ৰত এটা ক্ষিপ্ৰতাৰে ব্যৱস্থা লোৱাৰ আশ্বাস এই সদনত দিছিলে আৰু যিটো গেমনক দক্ষিণ পশ্চিম গুৱাহাটী খোৱা পানী যোগানৰ আঁচনিৰ দায়িত্বটো দিয়া হৈছিল, সেই গেমন ইণ্ডিয়াই যি ধৰণে এই পানী যোগান আঁচনিৰ কাম প্ৰথমতে 2009ৰ পৰা 11 চনলৈকে দ্ৰুত গতিৰে কাম কৰিছিল আৰু সেই সময়ত পাইপলাইনসমূহ পানীৰ পাইপলাইনসমূহ বহোৱা হৈছিল, ৰিজাৰ্ভাৰ বনোৱা হৈছিল আৰু 2011 চনত যেতিয়া কংগ্ৰেছ চৰকাৰ আহিল সেই সময়ত এই আঁচনিটো স্থিমিত হ'ল আৰু 2016 চনত বিজেপিৰ নেতৃত্বত মিত্ৰজোঁটৰ চৰকাৰ হোৱাৰ পিছত সেই আঁচনিটো ক্ষিপ্ৰতাৰে কৰাৰ কাৰণে ব্যৱস্থা লৈছিল যদিও পিছলৈ গেমনৰ অৱহেলাৰ বাবে যি ধৰণে দ্ৰুততাৰে কাম কৰিব লাগিছিল তেনেধৰণে কাম নকৰাৰ কাৰণে ক্ষিপ্ৰতাৰে কাম নকৰাৰ কাৰণে সেই আঁচনিটো স্থিমিত হ'ব লগা হ'ল। এতিয়া মই আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰীক মই অনুৰোধ কৰিব বিচাৰিছোঁ, মই মাননীয় মন্ত্ৰীক মই দিয়া নাই, মাননীয় মন্ত্ৰীক মই এই ক্ষেত্ৰত কোনো ধৰণৰ অভিযোগো দিব বিচৰা নাই, কিন্তু গুৱাহাটীবাসী ৰাইজৰ পানীৰ যিটো মানুহে হাহাকাৰ কৰিবলগীয়া এটা অৱস্থাৰ সৃষ্টি হৈছে, গতিকে এই যিটো আঁচনি এই আঁচনিটো সম্পূৰ্ণ কৰাৰ কাৰণে কি ব্যৱস্থা গ্ৰহণ কৰিছে, কাৰণ মই গম পাইছোঁ যে গেমন ইণ্ডিয়াক ইতিমধ্যে অব্যাহতি দিছে, ভালেই কৰিছে, গেমন ইণ্ডিয়াক অব্যাহতি দিয়াটো উচিত কাম কৰিছে। কিন্তু গেমন ইণ্ডিয়াক দিয়াৰ লগে লগে আমাৰ এতিয়া কাক এতিয়া এই দায়িত্বটো দিয়া হৈছে আৰু কেনেধৰণে এই আঁচনিটো সম্পূৰ্ণ কৰাৰ কাৰণে পৰিকল্পনা লৈছে, কিমান দিনৰ ভিতৰত এই আঁচনিটো সম্পূৰ্ণ কৰিব, মই আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ। আৰু এটা কথা ক'ব বিচাৰিছোঁ যে মই জনামতে যি 390 কোটি টকা দিয়া হৈছিল এই টকাখিনি প্ৰায় শেষ হৈছে। এতিয়া মই দেখিছোঁ যে আজি বিশেষভাৱে আমাৰ যিটো খানাপাৰাৰ পৰা জালুকবাৰী 6 লেন কৰা হৈছে, তাতে পানীৰ পাইপ বহোৱা হৈছিল, সেই পানীৰ পাইপবিলাকো এতিয়া বিধ্বস্ত, কাৰণ ৰাস্তা কৰা হৈছে, বিভিন্ন ঠাইত পাইপ এটা বিধ্বস্ত হৈছে। গতিকে যথেষ্ট পুঁজিৰ আৰু প্ৰায় 40 কোটি টকা মানৰ প্ৰয়োজন হ'ব বোধ হয়। গতিকে মই মহোদয়ৰ জৰিয়তে এই আঁচনিটোৰ যিটো অতিৰিক্ত টকা হ'ব সেইখিনি টকাৰ কি ব্যৱস্থা লৈছে সেই কথাখিনিকো যাতে অৱগত কৰে তাৰ বাবে মই অনুৰোধ জনাইছোঁ।
স্যার 5 মিনিট হোৱাই নাই, মই চাই আছো। মাননীয় অধ্যক্ষ মহোদয়, সন্মাননীয় সদস্য ৰমেন কলিতা ডাঙৰীয়াই গুৱাহাটী মহানগৰৰ পানী যোগান আঁচনিৰ সম্পৰ্কে যিটো বিষয় উত্থাপন কৰিছে, কথাটো সঁচা যে বহুত দিনৰ পৰা এই আঁচনিবোৰ চলি আছে। সাউথ গুৱাহাটী ৱেষ্ট ৱাটাৰ ছাপ্লাই প্ৰজেক্ট 2009 চনত আৰম্ভ হৈছিলে। কন্ট্ৰেক্টৰ আছিল গেমান ইঞ্জিনিয়াৰ্ছ এণ্ড কন্ট্ৰেক্টৰ্ছ প্ৰাইভেট লিমিটেড, GMDA ইমপ্লিমেণ্টিং এজেঞ্চি আছিলে। এক্সটাৰ্নেল এডেড প্ৰজেক্ট AUIIP এই প্ৰকল্প আছিলে। শিৱম ট্ৰান্সকম এণ্ড তিৰুপতি কন্ট্ৰেক্টৰ আছিলে। আৰু জাইকা এছিষ্টেড যিটো ডাঙৰ প্ৰকল্প গুৱাহাটী ৱাটাৰ ছাপ্লাই প্ৰজেক্ট, এইটো 2009 চনত আৰম্ভ হৈছিল অধ্যক্ষ মহোদয়। আৰু ইয়াতো 2-3জন কন্ট্ৰেক্টৰ আছিল। দুখৰ কথা যে 3টা কন্ট্ৰেক্টৰক কাম দিয়া হৈছিল আৰু এই 3টা কন্ট্ৰেক্টৰে কাম কৰিব নোৱাৰাৰ কাৰণে এই কন্ট্ৰেক্টবোৰ বাতিল কৰা হয়। কিন্তু সুখবৰ যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই দায়িত্বভাৰ গ্ৰহণ কৰাৰ পিছৰ পৰাই তেখেতৰ মাৰ্গদৰ্শন বিভাগে পাই আছে আৰু আমি ক্ষিপ্ৰতাৰে কাম আগবঢ়াই আছো। আপোনাৰ মাধ্যমত সদনক জনাই মই সুখী হৈছোঁ যে অহাকালি 3টা বজাত জাইকা প্ৰকল্পৰ পাৰ্চিয়েল কমিছনিঙৰ শুভ উদ্বোধন মাননীয় মুখ্যমন্ত্ৰীৰ হাতেৰে খাৰগুলি পানী যোগান আঁচনিৰ যিটো প্ৰকল্প আছে তাতে হ'ব। জাইকাৰ প্ৰতিনিধিও থাকিব, জাপান এম্বেচিৰ প্ৰতিনিধিও তাত থাকিব। পশ্চিম গুৱাহাটীত বিধানসভা সমষ্টিক সামৰি যিটো পানী যোগান প্ৰকল্প চলি আছিল, তাত গেমনক আমি বাতিল কৰিছোঁ। সদস্য ডাঙৰীয়া এই কথাটো জানে। আৰু এতিয়া ৰিএছেছমেণ্ট চলি আছে যে কিমান কাম বাকী আছে, ক'ৰবাত পাইপ ডেমেজ হৈছে, সঁচা কথা। চ' গোটেই এছেছমেণ্ট কৰি ৰিটেণ্ডাৰিং কৰাৰ ব্যৱস্থা লোৱা হৈছে আৰু পইচাৰ কাৰণে কোনো প্ৰব্লেম নাই। মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক কৈছে যে আপোনালোকে কাম ক্ষিপ্ৰতাৰে আগবঢ়াই লৈ যাওক, পইচাৰ কোনো অভাৱ নাই। আৰু অহা কিছু মাহৰ ভিতৰতে, 2 মাহৰ ভিতৰত হয়তো বা 2.5 মাহৰ ভিতৰত হয়তো আমি GMDA যিটো প্ৰকল্প কৰি আছিল তাৰ ৰিটেণ্ডাৰিং কৰি কামটো আমি আৰম্ভ কৰিব পাৰিম। সময়সীমাটো টেণ্ডাৰ হোৱাৰ পিছতে টেণ্ডাৰত কিমান কাম ওলায়, কি ওলায়, তেতিয়াহে এই প্ৰকল্পৰ কথাটো কোৱা যাব। চেণ্ট্ৰেল গুৱাহাটীত যিটো জাইকা প্ৰকল্প হৈ আছে তাৰ কাৰণে আমি লাগি আছোঁ। আমাৰ ইচ্ছা আছে যে প্ৰকল্পটো সোনকালে শেষ হ'ব লাগে। পাইপ লেইঙৰ কাম 17টা পেকেজত বা 16টা পেকেজত বিভিন্ন ঠিকাদাৰক দিয়া হৈছে আৰু ডেইলি মনিটৰিং কৰি থকা হৈছে। প্ৰায় 1 কিলোমিটাৰতকৈ অলপ কম পানী এই পাইপ লেইঙৰ কাম ডেইলি গুৱাহাটীত হৈ আছে আৰু অহা দিনবোৰত আৰু কামটো কেনেকৈ স্পীড আপ কৰিব পাৰি তাৰ ব্যৱস্থা লোৱাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। আৰু মই ভাবোঁ যে জাইকাৰ প্ৰকল্পটো আমাৰ টাৰ্গেট হ'ল যে ডিচেম্বৰ 2023ৰ ভিতৰত যিমান পাৰোঁ আমি পানী যোগান ঘৰে ঘৰে দি দিব পাৰিম। আৰু সঁচাকৈ গুৱাহাটীবাসীৰ কাৰণে এটা বৰ কষ্টৰ কথা যে পানী কিনি খাব লাগে। মই য'ত থাকোঁ মোৰ মাও পানী কিনিয়েহে চলিব লগা হৈছে। এইটো গুৱাহাটীবাসীৰ কাৰণে আমি নিজেও পানী কিনি খাব লগা হৈছে। এইটো বৰ কষ্টৰ কথা হৈছে। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আগ্ৰহ যে সকলোকে সোনকালে পানী দিয়াৰ ব্যৱস্থা কৰিব লাগে। তেখেতে সময়ে সময়ে আমাক মাৰ্গদৰ্শনো দি থাকে, নিৰ্দেশো দি থাকে। আৰু মই ভাবোঁ যে অহা দিনবোৰত যোৱা 1.5 বছৰৰ যিখিনি প্ৰগ্ৰেছ আছে, মই নিজে আপোনালোকক আপোনাৰ মাধ্যমত সদনক জনাব খুজিছোঁ যে অতি সোনকালে অহা এবছৰত খুব ভালমান প্ৰগ্ৰেছ কৰি এই প্ৰকল্পবোৰ সম্পূৰ্ণ কৰাৰ দিশে আমি আগবাঢ়ি যাম। ধন্যবাদ। ধন্যবাদ। আপুনি 5 মিনিটৰ আগত শেষ কৰিছে, বহুত ধন্যবাদ। এতিয়া ৰুল 301ৰ অধীনত মাননীয় সদস্য মৃণাল শইকীয়া ডাঙৰীয়া। মাননীয় সদস্য মৃণাল শইকীয়া। মাননীয় উপাধ্যক্ষ মহোদয়, আজি মই এটা অসমত নতুনকৈ সৃষ্টি হোৱা সমস্যাৰ ওপৰত ক'বলৈ ওলাইছোঁ, যিটো ট্ৰেন্সজেণ্ডাৰ কিন্নৰ বুলি কোৱা হয়।
ইয়াত মই যিটো উপলব্ধি কৰিছোঁ যে 3টা সমস্যা কিন্নৰৰ ক্ষেত্ৰত দেখা যায়। এটা তেখেতসকলে যিটো সমস্যা তেওঁলোকে ফেচ কৰিবলগীয়া হয়, তেওঁলোকৰ কাৰণে জীৱন নিৰ্বাহ কৰিলে কিমানটো কষ্ট, সেইটো এটা কষ্ট আছে। আৰু আমি মাননীয় মুখ্যমন্ত্ৰীক ধন্যবাদ জনাইছোঁ যে কিন্নৰক লৈ তেখেতে ইতিমধ্যে চিন্তা আৰম্ভ কৰিছে। ইতিমধ্যে শুনিছোঁ যে অৰুণোদয় পোৱাৰ ক্ষেত্ৰত এই কিন্নৰসকলে এটা অগ্ৰাধিকাৰ পাব। আৰু দ্বিতীয় এটা ডাঙৰ আমাৰ এচিভমেণ্ট অসমৰ যে আছাম বিকামছ ফাৰ্ষ্ট ষ্টেট টু ইনক্লুড ট্ৰেন্সজেণ্ডাৰ ইন জেণ্ডাৰ অপশ্যন ইন এক্সাম ফৰ্ম। অসমৰ APSCত আমাৰ জেণ্ডাৰ যিটো অপশ্যন থাকে, এনে 2টা থাকে মেল ফিমেল, আমাৰ 3টা আছে ট্ৰেন্সজেণ্ডাৰ। আৰু 42জন ইতিমধ্যে ব্যক্তিয়ে ট্ৰেন্সজেণ্ডাৰে এপ্লাই কৰিছে APSCত। সেইটো এটা খুব ভাল খবৰ। আৰু দ্বিতীয় এটা হ'ল কি, এই কিন্নৰসকলৰ পৰা আমাৰ জনসাধাৰণৰ বিপদ, তেখেতসকলৰ পৰা যিটো হাৰাছমেণ্ট, সেইটো এটা নুইচেঞ্চ এটা আছে। আৰু সেইটো মই ক'ব খুজিছোঁ যে IPC ছেকশ্যন 268ৰ মতে এ পাৰ্চন ইজ গিল্টি অফ এ পাব্লিক নুইচেঞ্চ ইফ হি অৰ চি কজেছ annoyance to the public. This law may be applied where persons begging are perceived to be a public nuisance. এই কিন্নৰসকলে সাধাৰণতে ভিক্ষাবৃত্তিত তেওঁলোক লিপ্ত হয়। আমাৰ ৰেলৱে ষ্টেচন, বাছ ষ্টেচন বা টোল গেট, চাৰিআলি এইবিলাকত তেওঁলোক সিঁচৰিত হৈ যায় আৰু লাহে লাহে সিঁচৰিত হোৱা দেখিছোঁ। আৰু তেওঁলোকে প্ৰায় ভিক্ষাৰ নামত জবৰদস্তি কৰেগৈ। মই এটা এক্সাম্পল দিওঁ। চাই চুত্তা বুলি এই এল গোপাল জুৱেলাৰীৰ ওচৰত এখন দোকান আছে। মই সেইফালে যাওঁতে দেখিছোঁ 10টা বাজিছে, দোকানীজনে দোকানখন খুলিছে জাষ্ট। এগৰাকী কিন্নৰ আহি কৈছে যে ভিক্ষা লাগে। যে দোকানীজনে ক'লে যে এই মোৰ বহনি হোৱা নাই, মই দিব নোৱাৰোঁ। বোলে নাই দিবই লাগিব, মোক যদি প্ৰথম বহনি কৰা তেনেহ'লে তোৰ ভাল হ'ব। বোলে নাই দিব নোৱাৰোঁ, পাছত আহিবা। নাই দিবই লাগিব। তাৰপিছত তেখেতে যেতিয়া নিদিলে তেতিয়া কি কৰিলে, কিন্নৰগৰাকীয়ে কাপোৰটো ওপৰলৈ দাঙি চাৰিওফালে এপাক ঘূৰিলে, তাৰপিছত দোকানীজনৰ ফালে কাপোৰখন দাঙি ৰৈ আছে। দোকানীজনে 20 টকা দিলেহি, বোলে এইটো লোৱা আৰু যা। বোলে 20 টকা দিয়ক, 20 টকাটো মুখলৈ দলি মাৰিছে দোকানীজনৰ। মই চাই থকা দৃশ্য দেই এইটো। বোলে 100 টকা দিবই লাগিব। দোকানীয়ে ক'লে যা নহ'লে পিটিম। কি কৈছ তই, মোক পিটিবি? সেই কাপোৰ দাঙি অভদ্ৰামী কৰিবলৈ লাগি গ'ল। দোকানীজনে চকু মুদি 100 টকা আনি দিছেই, গুচি গ'ল। সেইটো ভিক্ষা হৈ নাথাকিল, সেইটো ডকাইতি হ'ল। এই সমস্যাটোৱে দেখা দিছে। আৰু কিন্নৰসকলৰ ভিক্ষাবৃত্তিত ইনকামটো বেছি হয় বুলি এটা প্ৰচাৰ আছে। আৰু সেইকাৰণে তৃতীয় প্ৰব্লেম এটা হৈছে কি, ভুৱা কিন্নৰ বহুতো ওলাইছে। সেইদিনাখন নগাঁৱত মুজিবুৰ ৰহমান বুলি এজনক ধৰিছে ভুৱা কিন্নৰ ভেকচন ধৰি পেলাই তেওঁ ভিক্ষা কৰি আছিল। তিনিচুকীয়াতো তেনেকৈ হৈছিল। আৰু বহুত হয়তো ভুৱা কিন্নৰে ভিক্ষা বিচাৰি আছে। সেইকাৰণে এই নতুন সমস্যাটো দিনক দিনে যাতে বৃদ্ধি নহয়, আমি চৰকাৰে তাৰ ওপৰত এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। মই ভাবোঁ যে চৰকাৰে কিন্নৰক আইডেণ্টিফাই কৰি এটা ৰেজিষ্ট্ৰেশ্যন কৰি তেখেতসকলক এখন আইডেণ্টি কাৰ্ড দিব লাগিব। আৰু তেখেতসকলে যাতে ভিক্ষাৰ নামত, তেখেতসকলৰ আছে সমস্যা, কিয়নো তেখেতসকলক সমাজে ল'ব নোখোজে, বিভিন্ন কামত নিয়োগ কৰিব নোখোজে। কিন্তু সেইবুলি এইটো নহয় যে সমাজখনক তেখেতসকলৰ পৰা অত্যাচাৰিত হ'বলৈ এৰি দিব পাৰি। কাৰণ তেখেতসকলৰ জানে যে তেখেতসকলে ভিক্ষাৰ নামত অত্যাচাৰ কৰে, জবৰদস্তি জোৰ জুলুম কৰে। আৰু সেইকাৰণে এই ভুৱা কিন্নৰবিলাকৰ সৃষ্টি হৈছে, যিসকলে কিন্নৰ কাপোৰ পিন্ধি কিন্নৰৰ ভেকচন লৈ পেলাই মানুহক তেওঁলোকেও অত্যাচাৰ কৰে। সেইকাৰণে তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যন থাকিব লাগে, আইডেণ্টি কাৰ্ড থাকিব লাগে। আৰু তেখেতক কিছুমান কামত নিয়োগ কৰিবৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। ধন্যবাদ। থেংক ইউ মাননীয় মন্ত্ৰী। মাননীয় উপাধ্যক্ষ মহোদয়, সন্মানীয় সদস্য মৃণাল শইকীয়া ডাঙৰীয়াই এটা গুৰুত্বপূৰ্ণ কথাই উপস্থাপন কৰিছে। কিন্তু এই গোটেই ইছ্যুটো তেখেতে যিটো চিৰিয়াছ টেষ্টত কৰিছে, ডেফিনেটলি চিৰিয়াছ হয়, কিন্তু অলপ চেঞ্চিটিভো হয়। ট্ৰান্সজেণ্ডাৰ যেনেকৈ পুৰুষ মহিলাৰ যিমান ৰাইট আছে সমাজ ব্যৱস্থাত, তেনেকৈ ট্ৰান্সজেণ্ডাৰৰ ৰাইট আমাৰ চৰকাৰে বা আমাৰ সমাজ ব্যৱস্থাই তেখেতলোকক দিছে। গতিকে আমি তেখেতলোকক আইডেণ্টিফাই কৰিবলৈ জবৰদস্তি কৰিব নোৱাৰোঁ।
ফ'ৰ্চফুলি আমি আইডেণ্টিফাই কৰিব নোৱাৰোঁ। আমাৰ যিটো ভাৰত চৰকাৰৰ নিয়ম আছে, আমাৰ এটা পৰ্টেল আছে, এই পৰ্টেলটোৰ যোগেদি আমাৰ ডিষ্ট্ৰিক্ট লেভেলত আমি আইডেণ্টিটি কাৰ্ড দিওঁ, আইডেণ্টিফাই কৰোঁ। কিন্তু তাৰ কাৰণে উপাধ্যক্ষ মহোদয়ে কি কৰিব লাগে, তাৰ কাৰণে যিগৰাকী ট্ৰান্সজেণ্ডাৰ হয় সেই ট্ৰান্সজেণ্ডাৰগৰাকীয়ে বা কিন্নৰগৰাকীয়ে নিজকে ছেল্ফ ডিক্লেয়াৰ কৰিব লাগে আৰু পাছপৰ্ট, ফটো, ছিগনেচাৰ, পেন কাৰ্ড, ৰেচন কাৰ্ড, আধাৰ কাৰ্ড আৰু এফিডেভিট দিব লাগে। এফিডেভিটত নিজে ক'ব লাগে যে মই ট্ৰান্সজেণ্ডাৰ, গতিকে মোক এখন ID দিব লাগে। কিন্তু এটা অত্যন্ত গুৰুত্বপূৰ্ণ আৰু তাতে এটা কথা আছে, প্ৰচিডিউৰ ফৰ ইছ্যু অফ চাৰ্টিফিকেট অফ আইডেণ্টিটি। উপাধ্যক্ষ ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট শ্বেল subject to the correctness of the applicant particulars get the application process based on the affidavit submitted declaring the gender identity of any person in form 2 without any medical or physical examination. উপাধ্যক্ষ ডাঙৰীয়া কোনোবাই যদি সেলফ ডিক্লেৰেশ্যন দিয়ে এফিডেভিটত যে মই কিন্নৰ, মই ট্ৰান্সজেণ্ডাৰ, মোক এখন আইডেণ্টিটি কাৰ্ড লাগে, তেতিয়া আইডেণ্টিটি কাৰ্ডখন দিব পাৰিব। বাকী পাৰ্টিকুলাৰ্ছখিনি মই যিখিনি ক'লোঁ যে পাছপৰ্ট, ফটো লাগিব, চহী কৰিব লাগিব, নিজে পেন কাৰ্ড লাগিব, আধাৰ কাৰ্ড লাগিব, এফিডেভিট লাগিব, এইখিনি চেক হ'ব। কিন্তু মানুহজনক উইদাউট এনি মেডিকেল অৰ ফিজিকেল এক্সামিনেশ্যন দিব লাগিব। মানে আমাৰ অসুবিধাটো ক'ত, আমি ছেল্ফ ডিক্লেয়াৰ কৰালৈকে ৰ'বই লাগিব। ভাৰত চৰকাৰৰ যিটো নিয়ম, সেই নিয়মটোৰ অধীনত আমি কোনো এজন কিন্নৰক গৈ ক'ব নোৱাৰোঁ যে আপুনি কিন্নৰ হয়নে নহয় পৰীক্ষা কৰিম, সেইটো আমি কৰিব নোৱাৰোঁ। গতিকে তাৰ পাছত কোনোবাই যদি নিজে ডিক্লেয়াৰ কৰে, এতিয়ালৈকে মাত্ৰ অসমত 133খন আবেদন পাইছোঁ তেওঁলোকৰ ছেল্ফ ডিক্লেৰেশ্যন এপ্লিকেশ্যন, আৰু 49 জনক ইতিমধ্যে দিয়া হৈছে। এইটোৱে সমস্যা। মই আকৌ কৈছোঁ উপাধ্যক্ষ মহোদয়, আমাৰ চৰকাৰৰ যিটো নিয়ম, যে নিয়মটো আমি কাকোৱে গৈ ফ'ৰ্চফুলি এক্সামিন কৰিব নোৱাৰোঁ, মেডিকেল ফিজিকেল এক্সাম কৰিব নোৱাৰোঁ। আমি কাকোৱে ক'ব নোৱাৰোঁ যে আপুনি ট্ৰান্সজেণ্ডাৰ, আপুনি এখন আই কাৰ্ড লওক, আমি ক'ব নোৱাৰোঁ। গতিকে অলপ চেঞ্চিটিভ বস্তুটো, কিন্তু তেখেতে কোৱা কথাটো গুৰুত্বপূৰ্ণ। বহু বছৰ আগতে ট্ৰেইনত এদিন মোৰে তেনেকুৱা এটা পৰিৱেশ হৈছিলে। গতিকে এইটো সকলোৱে ভুগি থকা, কিন্তু এইটো অলপ যিহেতু চেঞ্চিটিভ, তাৰ মাজৰে আমি যিখিনি ট্ৰান্সজেণ্ডাৰ ব্যক্তি তেওঁলোকে আইডেণ্টিটি কাৰ্ড বিচাৰিছে বা যিখিনিয়ে ল'ব, আমি এটা কাম কৰিব পাৰোঁ, তেওঁলোকৰ মাজত জাগৰণ সৃষ্টি কৰিব পাৰোঁ যে আপোনালোকে সকলোৱে, যিসকলে হয় বুলি ভাবে, আপোনালোকে ID কাৰ্ড লওক। সন্মানীয় সদস্যগৰাকীয়ে যিটো কথা কৈছে, তেখেতৰ কথাখিনিৰ আধাৰত আমি চৰকাৰে এটা কাম কৰিব পাৰোঁ যে আমি বস্তুটো আৰু অলপ প্ৰসাৰ কৰিব পাৰোঁ যে আপোনালোকে এখন আইডেণ্টিটি কাৰ্ড লওক। তাৰ পাছত ক'ৰবাত কেতিয়াবা ৰেণ্ডম চেক কৰিব লগা হ'ব পাৰে, কিন্তু আকৌ কৈছোঁ এইটো খুব যিহেতু চেঞ্চিটিভ মেটাৰ, কৰাত কিছু অসুবিধাও আছে। কিন্তু ডেফিনেটলি মই তেখেতক কথা দিছোঁ, সদনত কথা দিছোঁ, যিসকল কিন্নৰ বুলি আমি ভাবোঁ তেওঁলোক হয়নে নহয় তেওঁলোকে ক'ব, আমি ক'বই নোৱাৰোঁ। যিসকল কিন্নৰ বুলি আমি ভাবোঁ তেওঁলোকক আমি ক'ম যে আপোনালোকে সকলোৱে আইডেণ্টিটি কাৰ্ডখন লওক, আৰু যদি মেক্সিমামে আইডেণ্টিটি কাৰ্ড লয়, তাৰপাছত নিশ্চয়কৈ ক'ৰবাত কেতিয়াবা ৰেণ্ডম চেক আপ কৰিব পৰা যাব, আপোনাৰ আইডেণ্টিটি কাৰ্ডখন দিয়ক, সেই পৰিৱেশটো নিশ্চয়কৈ আহিব। আইডেণ্টিটি কাৰ্ড নথকাবিলাকক ৰেষ্ট্ৰিকশ্যন কৰিব নোৱাৰে নেকি? তেনেকৈ যিসকলৰ আইডেণ্টিটি কাৰ্ড নাই তেতিয়াহ'লে তেখেতসকলক ৰেষ্ট্ৰিকশ্যন যদি কৰে, তেতিয়া তেখেতসকলে কামি আহিব এপ্লাই কৰিবলৈ। মানে আমি যদি ফ'ৰ্চফুলি কৰোঁ অলপ অসুবিধা আছে, তাৰ মাজৰে কৰিব লাগিব। আপুনি কথাখিনি জানে, যিটো ট্ৰেন্সজেণ্ডাৰৰ অধিকাৰ, মোৰ যি অধিকাৰ, এগৰাকী মহিলাৰ যি অধিকাৰ, আজিকালি ট্ৰেন্সজেণ্ডাৰৰ সেইটোৱে অধিকাৰ। আপোনাৰ সেইটো মই চিৰিয়াছলি কৈছোঁ, আপোনাৰ কথাটো খুব ইম্পৰ্টেণ্ট। মই কৈছোঁ নহয়, এদিন বহুত বছৰ আগত ট্ৰেইনত মোৰে তেনেকুৱা এটা হৈছিলে। শুই আছোঁ, আহি এনেকৈ হুলস্থুল কৰি পেলাই, মই এতিয়া গম নাপাওঁ আচল ট্ৰেন্সজেণ্ডাৰ নে কি। গতিকে আপোনাৰ কথাটো খুব চিৰিয়াছলি, কথাটো খুব গুৰুত্বপূৰ্ণ, কিন্তু যিহেতু অলপ চেঞ্চিটিভ বস্তুটো মাজৰে কৰিব লাগিব, যাতে আমি সকলোৱে আইডেণ্টিটি কাৰ্ড লয়, তাৰ পাছত আমি চেক কৰিব পাৰোঁ আইডেণ্টিটি কাৰ্ড আছে নাই, যদি নাই তোমালোকে এইটো কৰিব নোৱাৰিবা, হয়তো তেনেকৈ কৰিব লাগিব নিশ্চয়।
মানে 2-4জন তেনেকুৱা প্ৰকৃতিৰ লোকো আছে আৰু মেয়ৰ সাউথ ইণ্ডিয়াত মেয়ৰো হৈছেগৈ কেন্দ্ৰৰ ফালৰ হৈছে মই এটা কথা মই সেইটো সব কথাটো খবৰ নাপাওঁ আপুনি যিটো কথা ক'লে দুটা উদাহৰণ দিলে নগাঁও আৰু তিনিচুকীয়াত মই এতিয়াই নগাঁও ডিচি আৰু এছপি মহোদয়ৰ লগত কথা পাতিম যদি তেনেকুৱা হৈছে ষ্ট্ৰিক্ট একশ্যন ল'বলৈকে মই অনুৰোধ জনাম এতিয়া কৈ পেলাই থেংক ইউ এতিয়া নিয়মাৱলী 301ৰ অধীনত ভাস্কৰজ্যোতি বৰুৱা মাননীয় সদস্য এবচেণ্ট কাৰ্যসূচী নং 7 এতিয়া মাননীয় বিত্তমন্ত্ৰীয়ে সন্মানীয় অধ্যক্ষ মহোদয় মই মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হৈ আসাম ইনফৰমেশ্যন কমিশ্যনৰ 2021-22 চনৰ বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিলোঁ এতিয়া মাননীয় শক্তি মন্ত্ৰীয়ে আমাৰ আসাম ইলেক্ট্ৰিচিটি ৰেগুলেটৰী কমিশ্যনৰ অসাধাৰণ ৰাজপত্ৰ অধিসূচনা 4খন সদনত দাখিল কৰিব শক্তি মন্ত্ৰী কৰিব আসাম ইলেক্ট্ৰিচিটি ৰেগুলেটৰী কমিশ্যনৰ সাধাৰণ ৰাজপত্ৰ দাখিল কৰিব আইটেম নম্বৰ 8 আপোনাৰ আছে আইটেম নম্বৰ 8 নহয় এটা কি আছে হা অসাধাৰণ ৰাজপত্ৰ অধিসূচনা সদনত দাখিল কৰিলে অনাৰেবল চিফ মিনিষ্টাৰৰ হয় এতিয়া মাননীয় খাদ্য আৰু যোগান আৰু গ্ৰাহক পৰিক্ৰমা মন্ত্ৰী ডাঙৰীয়া অধ্যক্ষ মহোদয় অসমৰ মাননীয় খাদ্য আৰু যোগান বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ ডাঙৰীয়াৰ হৈ অসম চৰকাৰৰ খাদ্য আৰু যোগান তথা উপভোক্তা পৰিক্ৰমা বিভাগৰ এখন ৰাজপত্ৰিকা অধিসূচনা দাখিল কৰিম আইটেম নম্বৰ 12 অনাৰেবল পাৱাৰ মিনিষ্টাৰ মাননীয় অধ্যক্ষ মহোদয় মই 2020-21 চনৰ আসাম পাৱাৰ ডিষ্ট্ৰিবিউশ্যন কৰ্পোৰেশ্যন লিমিটেডৰ বাৰ্ষিক প্ৰতিবেদন সদনত দাখিল কৰিলোঁ আইটেম নম্বৰ 13 অনাৰেবল পাৱাৰ মিনিষ্টাৰ মাননীয় অধ্যক্ষ মহোদয় মই 2020-21 চনৰ আসাম ইলেক্ট্ৰিচিটি গ্ৰিড কৰ্পোৰেশ্যন বাৰ্ষিক প্ৰতিবেদন সদনত দাখিল কৰিলোঁ one more honorable power minister মাননীয় অধ্যক্ষ মহোদয় মই 2020-21 চনৰ আসাম পাৱাৰ জেনেৰেশ্যন কৰ্পোৰেশ্যন লিমিটেডৰ বাৰ্ষিক প্ৰতিবেদনখন সদনত দাখিল কৰিলোঁ মই এতিয়া 2022 চনৰ অক্টোবৰৰ 22 তাৰিখৰ পৰা 25 তাৰিখলৈ অসম বিধানসভাৰ প্ৰতিনিধি দলৰ মালদ্বীপলৈ যোৱা শিক্ষামূলক ভ্ৰমণৰ প্ৰতিবেদনখন দাখিল কৰিলোঁ আৰু মই এতিয়া 2022 চনৰ নৱেম্বৰৰ 18 তাৰিখৰ পৰা 23 তাৰিখলৈ ত্ৰিপুৰা আৰু বাংলাদেশলৈ যোৱা শিক্ষামূলক ভ্ৰমণৰ প্ৰতিবেদনখন দাখিল কৰিলোঁ এতিয়া আইটেম নম্বৰ 17 অসম বিধানসভাৰ ৰাজহুৱা হিচাপসমূহৰ সমিতিৰ মাননীয় সভাপতিয়ে ৰিপৰ্ট দাখিল কৰিব
মাননীয় অধ্যক্ষ মহোদয়, মই ৰাজহুৱা হিচাপসমূহৰ সমিতিৰ মাননীয় সভাপতি ৱাজেদ আলী চৌধুৰীৰ হৈ মই অসম বিধানসভা ৰাজহুৱা হিচাপসমূহৰ সমিতিৰ 176, 177, 178তম প্ৰতিবেদন 3খন সদনত দাখিল কৰিম। Item number 18, Sri Ramendra Narayan Kolita. মাননীয় অধ্যক্ষ মহোদয়, মই অসম বিধানসভা ৰাজহুৱা উদ্যোগসমূহৰ সমিতিৰ 72, 73, 74 আৰু 75তম 4খন প্ৰতিবেদন মই সদনত উপস্থাপন কৰিলোঁ। Item number 19, Srimati Suman Haripriya. অধ্যক্ষ মহোদয়, মাননীয় অধ্যক্ষ মহোদয়, মই অসম বিধানসভাৰ মহিলা আৰু শিশু কল্যাণ সমিতিৰ 10খন প্ৰতিবেদন সদনত দাখিল কৰিলোঁ। Honorable Education Minister, Sri Dr. Anas Pegu. Kuni koribo. Item number 20. মাননীয় অধ্যক্ষ মহোদয়, মই এতিয়া অসম বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা বিশ্ববিদ্যালয়ৰ কোৰ্টলৈ অসম বিধানসভাৰ সদস্যসকলৰ মাজৰ পৰা 7জন সদস্য নিৰ্বাচিত কৰাৰ বাবে প্ৰস্তাৱ উত্থাপন কৰিলোঁ। এতিয়া item number 21, the minimum wages Assam Amendment Bill 2022. মই শ্ৰী সঞ্জয় কিষাণ ডাঙৰীয়াক বিধেয়কখন উত্থাপনৰ বাবে প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ। The minimum wages Assam Amendment Bill 2022 বিধেয়কখন সদনত উত্থাপন কৰিল। নহয়, আপুনি পাইছে লিখাটো প্ৰস্তাৱ কৰিব লাগিব। প্ৰস্তাৱ কৰিলোঁ, হয়, প্ৰস্তাৱ কৰিলোঁ। প্ৰশ্নটো হ'ল দ্য মিনিমাম ৱেজেছ আছাম এমেণ্ডমেণ্ট বিল 2022 বিধেয়কখন উত্থাপন কৰিবলৈ সন্মতি আছেনে? যিসকল সদস্য সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে বিধেয়কখন উত্থাপন হ'ল। এতিয়া আৰু শ্ৰী সঞ্জয় কিষাণ, item number 22. The Building and Other Construction Workers and Welfare Cess Assam Amendment Bill 2022 বিধেয়কখন উত্থাপন কৰিব প্ৰস্তাৱ কৰিলোঁ। প্ৰশ্নটো হ'ল যে দ্য বিল্ডিং এণ্ড আদাৰ কনষ্ট্ৰাকশ্যন ৱৰ্কাৰ্ছ ৱেলফেয়াৰ চিছ আছাম এমেণ্ডমেণ্ট বিল 2022 বিধেয়কখন উত্থাপন কৰিবলৈ সন্মতি আছেনে? যিসকল সদস্য সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে বিধেয়কখন উত্থাপন হ'ল। শ্ৰী সঞ্জয় কিষাণ, item number 23. The Plantation Labor Assam Amendment Bill 2022 বিধেয়কখন সদনত উত্থাপনৰ বাবে প্ৰস্তাৱ কৰিলোঁ। প্ৰশ্নটো হ'ল যে দ্য প্লেণ্টেশ্যন লেবাৰ আছাম এমেণ্ডমেণ্ট বিল 2022 বিধেয়কখন উত্থাপন কৰিবলৈ সন্মতি আছেনে? যিসকল সদস্য সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে বিধেয়কখন উত্থাপন হ'ল। শ্ৰী সঞ্জয় কিষাণ, item number 24. The Industrial Dispute Assam Amendment Bill 2022 বিধেয়কখন সদনত উত্থাপনৰ বাবে প্ৰস্তাৱ কৰিলোঁ। প্ৰশ্নটো হ'ল যে দ্য ইণ্ডাষ্ট্ৰিয়েল ডিছপিউটছ আছাম এমেণ্ডমেণ্ট বিল 2022 বিধেয়কখন উত্থাপন কৰিবলৈ সন্মতি আছেনে? যিসকল সদস্য সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে বিধেয়কখন উত্থাপন হ'ল। Honorable Minister Sri Sanjay Kishan, item number 25. The BD and Cigar Workers Employment Assam Amendment Bill 2022 বিধেয়কখন সদনত উত্থাপনৰ বাবে প্ৰস্তাৱ কৰিলোঁ। প্ৰশ্নটো হ'ল যে দ্য বিড়ি এণ্ড চিগাৰ ৱৰ্কাৰ্ছ কণ্ডিশ্যনছ অফ এমপ্লয়মেণ্ট আছাম এমেণ্ডমেণ্ট বিল 2022 বিধেয়কখন উত্থাপন কৰিবলৈ সন্মতি আছেনে? যিসকল সদস্য সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে বিধেয়কখন উত্থাপন হ'ল। শ্ৰী সঞ্জয় কিষাণ, item number 26. The Contractor Labor Regulation and Evaluation Assam Amendment Bill 2022 বিধেয়কখন সদনত উত্থাপনৰ বাবে প্ৰস্তাৱ কৰিলোঁ। প্ৰশ্নটো হ'ল যে দ্য কণ্ট্ৰেক্ট লেবাৰ
ৰেগুলেশ্যন এণ্ড এভলিউশ্যন আছাম এমেণ্ডমেণ্ট বিল 2022 বিধেয়কখন উত্থাপন কৰিবলৈ সন্মতি আছেনে? যিসকল সদস্যা সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে বিধেয়কখন উত্থাপন হ'ল। আইটেম নম্বৰ 27 শ্ৰী সঞ্জয় কিষাণ। The Interstate Migrant Workmen Regulation of Employment and Conditions of Service Assam Amendment Bill 2022 বিধায়কখন সদনত উত্থাপনৰ বাবে প্ৰস্তাৱ কৰিলোঁ। প্ৰশ্নটো হ'ল যে দ্য ইণ্টাৰষ্টেট মাইগ্ৰেণ্ট workmen regulation of employment and conditions of services Assam Amendment Bill 2022 বিধেয়কখন উত্থাপন কৰিবলৈ সন্মতি আছেনে? যিসকল সদস্যা সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে বিধেয়কখন উত্থাপন হ'ল। এতিয়া আইটেম নম্বৰ 28 শ্ৰী সঞ্জয় কিষাণ। The Equal Remuneration Assam Amendment Bill 2022 বিধায়কখন সদনত উত্থাপনৰ বাবে প্ৰস্তাৱ কৰিলোঁ। প্ৰশ্নটো হ'ল যে দ্য ইকুৱেল ৰিমিউনাৰেশ্যন আছাম এমেণ্ডমেণ্ট বিল 2022 বিধেয়কখন উত্থাপন কৰিবলৈ সন্মতি আছেনে? যিসকল সদস্যা সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে বিধেয়কখন উত্থাপন হ'ল। আইটেম নম্বৰ 29 শ্ৰী সঞ্জয় কিষাণ। The Building and Other Construction Workers Regulation of Employment and Condition of Service Assam Amendment Bill 2022 বিধায়কখন সদনত উত্থাপনৰ বাবে প্ৰস্তাৱ কৰিলোঁ। প্ৰশ্নটো হ'ল যে দ্য বিল্ডিং এণ্ড আদাৰ কনষ্ট্ৰাকশ্যন ৱৰ্কাৰ্ছ ৰেগুলেশ্যন অফ এমপ্লয়মেণ্ট এণ্ড কণ্ডিশ্যন অফ ছাৰ্ভিচ আছাম এমেণ্ডমেণ্ট বিল 2022 বিধেয়কখন উত্থাপন কৰিবলৈ সন্মতি আছেনে? যিসকল সদস্যা সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে বিধেয়কখন উত্থাপন হ'ল। আইটেম নম্বৰ 30 শ্ৰী সঞ্জয় কিষাণ। The Payment of Gratuity Assam Amendment Bill 2022 বিধায়কখন সদনত উত্থাপনৰ বাবে প্ৰস্তাৱ কৰিলোঁ। প্ৰশ্নটো হ'ল যে দ্য পেমেণ্ট অফ গ্ৰেচুইটি আছাম এমেণ্ডমেণ্ট বিল 2022 বিধেয়কখন উত্থাপন কৰিবলৈ সন্মতি আছেনে? যিসকল সদস্যা সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। गुड इवनिंग एवरीबॉडी, लेट्स क्रैक यूपीएससी सीएसई हिंदी में आप सभी का भरपूर स्वागत है। हम बातचीत करने जा रहे हैं पिछले सप्ताह की उन सारी खबरों के बारे में जो हमारे एग्जाम के पॉइंट ऑफ व्यू से जरूरी है। आज का जो सेशन है थोड़ा लंबा चलेगा क्योंकि बहुत सारी खबरें बहुत इंपॉर्टेंट। दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं
बैसोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि
समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायना
सिखला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलां गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला हाजो हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा ओनसोला सेंग्रा बेसेदि समायना नोंनि महरा गेवलां गलाप बिबार नोंनि महरा ओनसोला दाजांगिला आजलि हायनारि फै अनसुलि महर गोसा फै आजला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलां गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा ओनसोला दाजांगिला महर गोसा बेसेबा रंजासुला महर गोसा बेसेबा रंजासुला
गोसो थैयो जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थैयो हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थैयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो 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 oh
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसोथोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसोथोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसोथोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ हास्थायो नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजौआव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
गोरोबलायनाया आइ आफामोननि नखर मिलायनाय नोंजों आंजों गोसो गोरोबलायनाया हारानि रायजो राजाफोरखौ हारानि रायजो राजाफोरखौ साखि दोननानै 5 बोसोरनि रादाय खानानै जालांबाय आसामनि जुलिया नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया नोंल' गोजोनै थाबाय थास'ना दानफायाव खेफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा बोरैबा मोनो गोसोआ आंनि बोदोर जायो जोहोलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया सोरबा अनसुलानि आखाइनिफ्राय मोनबाय आं जोहोलावनि गोरोन्थिनि लाइजाम सानस'नो हाया जायो आंनि बावलि गोसोआ गोरोन्थिया आइ आफामोननि मास्टार डिग्रीनि खाफालाव लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया हारानि रायजो राजाफोरखौ हारानि रायजो राजाफोरखौ साखि दोननानै 5 बोसोरनि रादाय खानानै जालांबाय आसामनि जुलिया नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री
दिग्रि फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार दिग्रि फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव
अनजालि नों मानोबा आंनि सेर सेर गाबहां मिनिहां थाबाय थायो होनबा आंनि गोसोआ दि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव अनजालि अनजालि रना गावनिखौ नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नोगोराव थांसै गुमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारानो गुमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारा मानो गाबखो नों हब्रा हब्रा मानो गाबखो नों हब्रा हब्रा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं
आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि
गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा उदाय रोङा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जराय
जरायनाव जरायनाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसो थोबाय गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलां गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नायहर हाजो हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा ओनसोला सेंग्रा बेसेदि समायना नोंनि महरा गेवलां गलाप बिबार नोंनि महरा ओनसोला दाजांगिला आजोलि हायनारि फै अनसुलि महर गोसा फै आजोला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलां गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा ओनसोला दाजांगिला
गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो आं नोंनि सोर सान अखाफोर हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो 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 oh
समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जराय
बिखानि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ हास्थायो नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजौआव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनाय नोंजों आंजों गोसो गोरोबलायनाया हारानि रायजो राजाफोरखौ हारानि रायजो राजाफोरखौ साखि दोननानै बा बोसोरनि रादाय खानानै जालांबाय आसामनि जुलिया नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया नोंल' गोजोनै थाबाय थास'ना दानफायाव खेफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा बोरैबा मोनो गोसोआ आंनि बोदोर जायो जोहोलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया सोरबा अनसुलानि आखाइनिफ्राय मोनबाय आं जोहोलावनि गोरोन्थिनि लाइजाम सानस'नो हाया जायो आंनि बावलि गोसोआ गोरोन्थिया आइ आफामोननि मास्टार डिग्रीनि खाफालाव लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया हारानि रायजो राजाफोरखौ हारानि रायजो राजाफोरखौ साखि दोननानै बा बोसोरनि रादाय खानानै जालांबाय आसामनि जुलिया नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय
जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव एखनबा
अनजालि नों मानोबा आंनि सेर सेर गावहां मिहां थाबाय थायो होनबा आंनि गोसोआ दि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव अनजालि अनजालि रना गावनिखौ खोब नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नोगोराव थांसै गुमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारानो गुमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारा मानो गावखौ नों हब्रा हब्रा मानो गावखौ नों हब्रा हब्रा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं
बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोगथाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि
ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साखी गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव
गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलां गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नायहर हाजो हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा ओनसोला सेंग्रा बेसेदि समायना नोंनि महरा गेवलां गलाप बिबार नोंनि महरा ओनसोला दाजांगिना आजलि हायनारि फै अनसुलि महर गोसा फै आजोला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलां गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा ओनसोला दाजांगिला महर गोसा बेसेबा रंजासुला महर गोसा
बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो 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 oh
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसो थोबाय गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव
समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ हास्थायो नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजौआव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनाय नोंजों आंजों गोसो गोरोबलायनाया गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया नोंल' गोजोनै थाबाय थास'ना दानफायाव खेफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा मोनो गोसोआ आंनि बोदोर जायो जोहोलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया सोरबा अनसुलानि आखाइनिफ्राय मोनबाय आं जोहोलावनि गोरोन्थिनि लाइजाम सानस'नो हाया जायो आंनि बावलि गोसोआ गोरोन्थिया आइ आफामोननि नाव मास्टार डिग्रीनि खाफालाव लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया हारानि रायजो राजाफोरखौ साखि दोननानै 5 बोसोरनि रादाय खानानै जालांबाय आसामनि जुलिया नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि
आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव
अनजालि नों मानोबा आंनि सेर सेर गावहां मिनिहां थाबाय थायो होनबा आंनि गोसोआ दि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव अनजालि अनजालि रना गावनिखौ खोब नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नोगोराव थांसै गुमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारानो गुमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारा मानो गाबखो नों हब्रा हब्रा मानो गाबखो नों हब्रा हब्रा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं
लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि
गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साखी गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव
गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलां गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नायहर हाजो हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा ओनसोला सेंग्रा बेसेदि समायना नोंनि महरा गेवलां गलाप बिबार नोंनि महरा ओनसोला दाजांगिना आजलि हायनारि फै अनसुलि महर गोसा फै आजला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलां गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा ओनसोला दाजांगिला महर गोसा बेसेबा रंजासुला महर गोसा
गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो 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 oh
समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसो थोबाय गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा उदाय रोङा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया अ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा अ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जराय
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ हास्थायो नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजौआव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनाय नोंजों आंजों गोसो गोरोबलायनाया गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया नोंल' गोजोनै थाबाय थास'ना दानफायाव खेफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा मोनो गोसोआ आंनि हेलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया सोरबा अनसुनानै आखाइनिफ्राय मोनबाय आं जोहोलावनि गोरोन्थिनि लाइजाम सानस'नो हाया जायो आंनि बावलि गोरोन्थिया आइ आफामोननि मास्टार डिग्रीनि खाफालाव लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया हारानि रायजो राजाफोरखौ साखि दोननानै 5 बोसोरनि रादाय खानानै जालांबाय आसामनि जुलिया नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री
मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव
अनजालि नों मानोबा आंनि सेर सेर गावहां मिहां थाबाय थायो होनबा आंनि गोसोआ दि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव अनजालि अनजालि रना गावनिखौ खोब नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नागिरनानै थांसै गुमुरखौ मिथिया गारानो गावखौनो उन सिगां साना गारानो गुमुरखौ मिथिया गारानो गावखौनो उन सिगां साना गारा मानो गाबखो नों हब्रा हब्रा मानो गाबखो नों हब्रा हब्रा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं
लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोगथाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि
ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा उदाय रोङा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि
जरायनाव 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 आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसो थोबाय गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलां गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला हाजो हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा अनसुला सेंग्रा बेसेदि समायना नोंनि महरा गेवलां गलाप बिबार नोंनि महरा अनसुला दाजांगिला आजलि हायनारि फै अनसुलि महर गोसा फै आजला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलां गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा अनसुला दाजांगिला
जायखौ आं मोजां मोनो जायनि अननाय मोनदों आं बिनिफ्राय आंहा सोर थानो नोंनो सिगां नोंनो जोबथा जायखौ आं गोसो थोयो जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो आं नोंनि सोर सान अखाफोर हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो हो हो
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अनलांबाय हायाला नोंखौनो गोसो थोबाय गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा उदाय रोङा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया अ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा अ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
जानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजौआव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो दाबोनो नोंखौनो मोजां मोनो आंजों गोसो गोरोबलायनाया
आइ आफामोननि नखर मिलायनाय नोंजों आंजों गोसो गोरोबलायनाया नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया गोजोनै थाबाय थास'ना दानफायाव खेफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर आंजों गोसो गोरोबलायनाया लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाय